Namaskar. Swagatam janaisu moi Chakrapani Parashar aru azir ekhontek hobo kichu betikrom azir ekhontekot mur hoite uposthit thakibo ahomor keba gorakiu janapriyo kontokilpi apuni kunjon hilpi kunkhon monchot lok pabo kunjon hilpie kiman manoni lobo kunjon hilpie kunkeita gan monchot gungunabo ba kunjon hilpie কি খাস পরিধান করিব এই সকলোবিলাক জানিব মুরে বিশেষ অনুষ্ঠান এখন টেকত গটিকে বলক আমি যাও প্রত্যেক গরাকি শিল্পীর কাহলৈ শিল্পীর পদুলিয়ে পদুলিয়ে আমি যাত্রা আরম্ভ কৰিছো আৰু এবাৰ মোৰ হৈতে উপস্থিত আছে মন্তুমনি জনপ্ৰিয় কণ্ঠশিল্পী আৰু জুৱাটো বৰহত দেখা পাইছিল আপোনালোকে সেলফি মাৰি মাৰি সকলোৰে মাজত জনপ্ৰিয় হৈ পৰিছিল মন্তুমনি মন্তু স্বাগতম জনাইছো আগতিয়াকৈ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো বিহুলৈ যথেষ্ট দিন এতিয়াও ডেফিনেটলি মোৰ ফালৰ পৰা নিউজ 18ৰ সমূহ কর্মকতাক লগতে নিজৰ টিনৰ ফালৰ পৰা সমূহ অসমবাসীক আগতীয়াকৈ ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছা জনাইছো ধন্যবাদ এতিয়া মোৰ প্ৰশ্ন লৈ আহোঁ যেতিয়া আমি এই অনুষ্ঠানটোৱে কৰিছো কোনজন শিল্পী কত লগ পাম আমি কিমান মাননি তেওঁলোকৰ আৰু লগে লগে এবাৰ আগৰ বিতৰ্কবিলাক সাজপাৰৰ হওক বা আন আন কিবা হওক মই প্ৰথম প্ৰশ্ন আপোনালৈ এবাৰ গুৱাহাটীৰ কোনকেইখন মঞ্চত আপোনাক দেখা পাম গুৱাহাটী কেইবাকেইখনো মঞ্চ এতিয়ালৈকে আমাৰ লগত চুক্তি হৈছে তাৰ ভিতৰত খানাপাৰা আছে বেলতলা আছে জালুকবাৰী আছে এনেকে কেইবাখনো হৈছে আৰু কেইখনমান কথা চলি আছে হ'ব আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ দ্বিতীয়টো প্ৰশ্ন আপোনালে সুধিব নাপায় যদিও সুধিম কাৰণ শিল্পীসকলে আজিকালি যথেষ্ট মাননি তেওঁলোকে লৈছে আৰু এইটো ভাল খবৰ যে অসমৰ শিল্পীক সন্মান দিব শিকিছে অসমৰ ৰাইজে মই যদি আপোনাক শুনো এবাৰ গুৱাহাটী আৰু গুৱাহাটীৰ বাহিৰত আপোনাৰ মাননি কিমানকৈ আপুনি লৈছে প্ৰথমে এটা কথা কওঁ মাননি সম্পৰ্কে যেতিয়া আপুনি কথাটো সুধিলে কথাটো হৈছে কি আমাৰ এটা হিচাপ এটা কৰোঁ যে প্ৰত্যেক বছৰে মিউজিচিয়ানসকলে এই আমাৰ যেনেকৈ আমি খেতি কৰোঁ আমাৰ মানে বহাগ মাহটো আমি ধান চপাব লগা হয় তো আমি গান চান ৰিলিজ কৰোঁ সেইটো আমি কঠীয়া মানে পাৰি সিঁচো আৰু এইটো মাহত আমি ডাঙৰি যেনেকৈ ধান চপায় তেনেকৈ চপাওঁ প্ৰথম কথাটো হৈছে কি মিউজিচিয়ানৰ প্ৰাপ্য প্ৰত্যেক বছৰে সলনি হয় তেখেতলোকেও 2 টকা বিচাৰে আৰু কাৰণ এই অনুষ্ঠানকেইটা কৰিয়ে পৰিয়ালটো চলে আৰু লগতে গোটেই আমাৰ চাউণ্ডৰ পৰা ধৰি লৈ গাড়ীৰ পৰা ধৰি লৈ গোটেইখিনি খৰচ প্ৰত্যেক বছৰে জানে তেলৰ দাম বাঢ়িছে গাড়ীৰ দাম বাঢ়িছে চ' গোটেই অংকখিনি কৰিহে আমি এটা মাননি ঠিক কৰোঁ তো এনেকুৱা নহয় যে অদ্ভুত কিবা এটা মানে কৰা হয় তেনেকুৱা নহয় গোটেইখিনি কৰিয়ে আৰু ৰাইজৰ যোনটো মানে সুবিধা হয় সেই অনুপাতে প্ৰথম আমাৰ মোৰ মাননি এবাৰ 2,50,000 টকা আমি গোটেইখিনি হিচাপ কৰি এনেকৈ ধাৰ্য কৰিছোঁ কিন্তু তাৰ ভিতৰতো আমাৰ ইফাল ইফাল হয় ডেফিনেটলি যদি জেগাডোখৰ ওচৰা ওচৰি হয় তেতিয়া আমি নিশ্চয় কথা পাতি আমি কমাওঁ আমাৰ তৃতীয়টো প্ৰশ্ন এইবাৰ মঞ্চত আপোনাক কি সাজত দেখা পাম আমি কাৰণ আগৰ বৰ্ষত যথেষ্ট বিতৰ্ক হয় যে বিহুৰ 3 দিন যে পৰম্পৰাগত সাজপাৰ পৰিধান কৰিব নেকি শিল্পীসকলে আপোনাক পোনপটীয়া প্ৰশ্ন মোৰ আৰু মই এইখিনিতে কওঁ যে মই আজিলৈকে ধুতি পিন্ধি যে উঠা নাই মানে গান গাবলৈ এনেকৈ পাৰফৰ্ম কৰা কিন্তু মই যেতিয়া আগতে বিহু হুঁচৰি মাৰিছিলোঁ গাঁৱত তেতিয়া মই ঢোলো বজাওঁ তেতিয়া কিন্তু ধুতি আমাৰ যোনটো আমাৰ বিহুৱা সাজ সেইটো পিন্ধি আমি বিহু হুঁচৰি গাওঁ এতিয়া এইবাৰো মোৰ সাজ পোছাক একদম একদম মানে ভাল লগা এটা সাজ পোছাক তেনেকৈয়ে পিন্ধিম বুলি ভাবিছোঁ আৰু তাতে ফোক কিছুমান আমি শ্বাৰ্ট বনাই লওঁ ভাল লাগে তেনেকৈ কৰিছোঁ মই নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ এইবাৰ মঞ্চত কোনটো গীতে জনপ্ৰিয়তা লাভ কৰিব আপোনাৰ চেলফিৰ কথা নকওঁৱে তাৰপিছত এতিয়া আন এটা গীত আপুনি শ্বুটিঙত ব্যস্ত হৈ আছে এইকেইদিন গতিকে কোনকেইটা গীত আপুনি আৰম্ভ কৰিব কেনেধৰণে আৰম্ভ কৰিব হয় প্ৰথম কথা হৈছে কি গানটো মোৰ নিজৰ গানবিলাক সদায় ভালেই লাগে আৰু অসমবাসী ৰাইজে মোৰ গোটেইকেইটা গান আদৰি লৈছে শুনিছে তাৰ ভিতৰত চেলফি লেলেটো জাপে দিম দিচাঙত দিবা দেখনা বহুত গীত আছে আৰু নতুন এবাৰ গগনাৰ বগী বগী ছোৱালী যোনটো ইতিমধ্যে শ্বুটিং সম্পূৰ্ণ হৈছে এডিটিং হৈ আছে অতি সোনকালে 11-12 তাৰিখ মানে আমি গানটো ৰিলিজ কৰোঁ গতিকে ডেফিনেটলি সেইটো গাম আৰু ভাল লগা কিছুমান পুৰণি গীত গাম আমাৰ শ্ৰদ্ধাৰ শিল্পী আমাৰ ভূপেন্দ্ৰাৰ গীতো গাম দীপেন বৰুৱা গীত জয়ন্ত হাজৰিকাৰ গীত মই সকলো গীত লৈছোঁ তাৰ মাজতে মোৰ বন্ধুসকলৰ গীতো গাম কাৰণ মোৰ বন্ধুসকলেও বহুত ভাল ভাল কাম কৰিছে বহুত ভাল ভাল গান আছে আচলতে মই ভাল গান মই সকলোৱে গান গাই ভাল পাওঁ বগী
বগী ছোৱালীৰ পাবলৈ মহিমা, যাবলৈ মন যায় বান্ধৈ নাগালেন কহিমা, ঘাম তিতা ককালতিয়ে কৰে হি আমনি, চকুত চকু পৰিলে হয় মন খেলি মেলি, ও তাহাইয়া করিনে ও তাহাইয়া জ্বলিনে পাহাড়ৰ ডালিমি, এনে লাগে তাইকে পাতিমে বিয়াখনি, বগী বগী ছোৱালীৰ পাবলৈ মহিমা, যাবলৈ মন যায় বান্ধৈ নাগালেন কহিমা। অসমৰ অন্যতম জনপ্ৰিয় কণ্ঠশিল্পী হাৰ্টথ্ৰব জুবিন গাৰ্গ আছে তেজপুৰত, আৰু তেজপুৰত তেওঁ ব্যস্ত হৈ আছে কাঞ্চনজংঘাৰ শ্বুটিঙত। আৰু তেজপুৰত ব্যস্ত হৈ থকাৰ মাজতেই আমাৰ সাংবাদিক হেমন্তৰ সৈতে কিছু কথা বাৰ্তা পাতিছিল জুবিন গাৰ্গে বিহু সম্পৰ্কে। বিহুৰ মঞ্চ তেওঁ ক'ৰ পৰা আৰম্ভ কৰিব, বিহুৰ মঞ্চত তেওঁ কি কি কৰিব, আৰু প্ৰত্যেক বৰ্ষত বিতৰ্কৰ মাজত থকা এইগৰাকী কণ্ঠশিল্পীয়ে এইবাৰ কেনেধৰণে মঞ্চলৈ নতুন নতুন গীত লৈ যাব, এই সম্পৰ্কে জানিবলৈ আমি গৈছোঁ জুবিন গাৰ্গৰ কাষলৈ, আৰু জুবিনৰ সৈতে আছে হেমন্ত। হয় চক্ৰপাণী, মোৰ লগত এই মুহূৰ্তত তেজপুৰত উপস্থিত আছে নৱপ্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ। যিহেতু আপুনি বিহুৰ প্ৰসংগ উত্থাপন কৰিছে, মই শিল্পীগৰাকীৰ পৰা পোনে পোনে জানিব বিচাৰিছোঁ, যিহেতু বহাগ বিহু সমাগত আৰু বিহু আহিলেই আপোনাক কেন্দ্ৰ কৰি এক বিতৰ্ক সৃষ্টি হয়, বিশেষকৈ পোচাক পৰিধান আৰু হিন্দী গীত গোৱাক লৈ। এইবাৰ কেনেধৰণৰ ভূমিকা গ্ৰহণ কৰিব? এইবাৰ কিছুমান এইবাৰ নতুন গানো বহুত আছে, বিশেষকৈ যিখন চিনেমা কৰিলোঁ ৰিচেণ্টলি সেইবিলাকো গান আছে। আণ্ডাৰৱৰ্ল্ড এখন চিনেমা কৰিলোঁ নতুনকৈ মই, তাৰ গান ৰিলিজ হ'ব, তাৰ গান আছে। মই মা বুলি এটা এলবাম কৰিছোঁ যিটো মই বিহুৰ মাজতে ৰিলিজ কৰিম, মাৰ গান আছে। যথেষ্ট নতুন নতুন গান শুনিবলৈ পাব এইবাৰ ৰাইজে মঞ্চত। আৰু বাকী মই প্লেনিং তেনেকৈ মই ভাবিবলৈ সময় পোৱা নাই, কাৰণ মই বৰ্তমান সম্পূৰ্ণৰূপে এই চিনেমাখনত সোমাই আছোঁ কাঞ্চনজংঘাত। আৰু বিহুৰ আগে আগে মই চিনেমাখন শেষ কৰিব লাগে কথাটো, সেইটো কাৰণ মিছন চাইডা মোৰ দুবছৰ লাগিছিলে শেষ কৰোঁতে, এইখন নালাগে, এইখন এমাহমানত শেষ হ'ব, এমাহ চলিব, কাৰণ ষ্টৰিটো তেনেকুৱা। চ' সেইধৰণে সেই চিনেমাখন শেষ কৰাতে এতিয়া বেছি ব্যস্ত হৈ আছোঁ, যিমান পাৰি সোনকালে, তাৰপিছতহে মই গানত সোমাম। তথাপিও দেখা যায় কিছু সংখ্যক বিহু সমিতিয়ে তেওঁলোকে নিৰ্দিষ্ট কৰি দিয়ে বিহু গান গোৱাক লৈ, আৰু আপোনাক বিগত সময়ছোৱাত দেখা গৈছে আপুনি নিজৰ স্থিতিত আকুৰগোজ হৈ থাকে যে নাই মই হিন্দী গীত গামেই, গতিকে এই ক্ষেত্ৰত কি কৰোঁ? যিসকলে মানুহ নলয় সেইবিলাক কমিটি বিহু প্ৰগ্ৰেম নকৰোঁ আৰু, চিন্তা কৰোঁ। তাৰমানে এইবাৰো আপুনি হিন্দী গীত গাব? মই মোৰ গান গামেই। আৰু এটা প্ৰসংগ উত্থাপন হয় বিহুৰ সময়ত, বিশেষকৈ জাতীয় সাজপাৰ পৰিধান কৰাৰ ক্ষেত্ৰত, এই ক্ষেত্ৰত কি কৰোঁ? জাতীয় সাজপাৰ পিন্ধি এতিয়া ৰক চং গাব নোৱাৰোঁ, কথাটো হ'ল সেইটো। আৰু চব আৰ্টিষ্টৰ নিজৰ নিজৰ এটা ষ্টাইল ষ্টেটমেণ্ট থাকে, মোৰ নিজৰ আছে এটা ষ্টাইল ষ্টেটমেণ্ট, মই সেইধৰণে ষ্টেজত উঠিয়ে ভাল পাওঁ। আৰু সেইটো সেইটো পথে অবান্তৰ প্ৰশ্ন আছে, সেইটো যাৰ মন যায় পিন্ধিব পাৰে, কাৰোবাৰ মন গ'লে পিন্ধিব পাৰে। তেনে বিহু সমিতিসমূহৰ ক্ষেত্ৰত সমূহক কিবা ক'ব নেকি? তেওঁলোকক শুভকামনা জনাইছোঁ বিহু, আৰু লগ পাম। মই ইতিমধ্যে প্ৰায় 30খনমান প্ৰগ্ৰেম বুকিং হ'লেই, আৰু যোৱা বছৰ মই বহুত বেছি কৰি দিছিলোঁ, 45খনমান কৰিছোঁ যোৱা বছৰ, এইবছৰ ইমান নকৰিছিলোঁ, 35খনমান শেষ কৰিম। অসমৰ বাহিৰত আন ঠাইত আছে মোৰ, এইমাহতে আছে আকৌ, মই থাইলেণ্ডত পাতিছে এইবাৰ বিহু প্ৰথমবাৰৰ বাবে, থাইলেণ্ড যাম এপ্ৰিলত, আকৌ 9-11 তাৰিখে মইতো হেৰি যাম, ডুবাই আছে, ডুবাই গৈ বিহু শেষ কৰি, এইবাৰ মোৰ অলপ দীঘলীয়া কাৰ্যসূচী, বিহু প্ৰগ্ৰেম শেষ কৰিয়ে মই গুচি যাম আকৌ ৰাছিয়া, মই ৱৰ্ল্ড কাপ চাবলৈ যাম, ৰাছিয়াৰ পৰা আকৌ মই ইউৰোপ গুচি যাম, মই তাত এটা বাইক ৰেলি, গোটেই ইউৰোপখন বাইক লৈ ঘূৰিম, আমি প্ৰায় 18টা ল'ৰা, বিভিন্ন দেশৰ পৰা আহিবচোন আমাৰ ফ্ৰেণ্ডবিলাক, বাইক বাইকিং ক্লাব আৰু, ডাঙৰ ডাঙৰ বাইক আমি ভাড়া কৰিম, তাত কৰি গোটেই ইউৰোপখনে বাইকত ঘূৰিম, তাৰপিছত মই জুলাই এণ্ডত আহি পেলাই গৈ অসম পাম দীঘলীয়া যাত্ৰা। হয় চক্ৰপাণী, যিহেতু জাতীয় সাজপাৰৰ কথা আহি পৰিছে, মই তেনে ক্ষেত্ৰত আপোনাৰ পৰা জানিব বিচাৰিছোঁ গামোচাখন, আৰু গামোচা সন্দৰ্ভত আমাক ক'বলগীয়া আছে কিছুমান কথা। গামোচাখন আমাৰ আজিকালি ইম্পৰ্ট হৈ আহে বাহিৰৰ পৰা, আৰু বেছিভাগ গামোচা সেইবিলাক গামোচা ইউজ কৰে, আৰু তাৰ ফলত আমাৰ কি হৈছে, আমাৰ শিপিনীয়ে যিখিনি গামোচা বহন কৰে সেই গামোচাবিলাকৰ বিক্ৰী কমি গৈছে, তেওঁলোকৰ চলিবলৈ দিগদাৰ হৈছে কথাটো। আৰু আমাৰ নিজৰ শিপিনীয়ে বোৱা গামোচা যাতে ইউজ কৰে বিহু প্ৰগ্ৰেমত হওক য'তেই নহওক, সেইটো আমি বিচাৰোঁ, আৰু আমি নিজে কষ্ট কৰি আছোঁ, তেওঁলোকৰ লগত কাম কৰি আছোঁ, শিপিনীসকলৰ লগত বিভিন্ন ঠাইত, থলুৱা বস্তু চলিব লাগে, আৰু তেওঁলোকক উৎসাহ দিয়াটো আমাৰ কৰ্তব্য বুলি ভাবোঁ,
সেইটো প্ৰত্যেকজন অসমীয়াৰ প্ৰত্যেকজন জাতীয় চেতনা থকা অসমীয়াৰ এটা দায়িত্ব থাকিব লাগে বুলি ভাবোঁ। সেইটো এটা আমাৰ এটা আমাৰ এপিল আমাৰ ফালৰ পৰা যাতে আমাৰ শিপিনীয়ে বোৱা গামোচা তেওঁলোকে ইউজ কৰক। এইবাৰ যাব বিচাৰিছোঁ বিশ্বনাথ চাৰিআলিলৈ আৰু বিশ্বনাথ চাৰিআলিত আছে নাহিদ আফ্ৰিন আৰু নাহিদৰ সৈতে আছে তুষাৰ হাজৰিকা। গতিকে নাহিদে কি পৰিকল্পনা কৰিছে আৰু মেট্ৰিক পৰীক্ষা শেষ কৰি তেওঁ কেনেধৰণে সাজু হৈছে বিহু মঞ্চৰ বাবে জানিবলৈ গৈছোঁ আমি এইবাৰ তুষাৰ হাজৰিকাৰ কাষলৈ। হয় চক্ৰপাণী, বহাগ বিহুৰ বাবে প্ৰস্তুত হৈছে ৰাজ্যৰ শিল্পীসকল, বিশেষকৈ মঞ্চত গীত পৰিৱেশন কৰিবলগীয়া ৰাজ্যৰ কণ্ঠশিল্পীসকলে ইতিমধ্যে বহাগ বিহুৰ বাবে প্ৰস্তুতি চলাইছে আৰু মই বৰ্তমান উপস্থিত আছোঁ কণ্ঠশিল্পী নাহিদ আফ্ৰিনৰ কাষত। আৰু নাহিদৰ পৰা পোনে পোনে জানিম নাহিদে এইবেলি কেনেধৰণে প্ৰস্তুতি চলাইছে আৰু মই পোনে পোনে এতিয়া নাহিদৰ কাষলৈ গৈছোঁ। যিহেতু বহাগ বিহু আহিলে, কেনেকুৱা ধৰণৰ প্ৰস্তুতি তোমাৰ বিহুক কেন্দ্ৰ কৰি? বহাগ বিহু যিহেতু আহি পালে গতিকে সকলো শিল্পীৰে প্ৰস্তুতি আৰম্ভ হৈছে, ময়ো একেদৰে প্ৰস্তুতি আৰম্ভ কৰিছোঁ। আৰু মোৰ মেট্ৰিক এক্সাম 8 তাৰিখে যিহেতু শেষ হৈছে, গতিকে তাৰ দুদিনমানৰ পাছৰ পৰাহে মই আৰম্ভ কৰিছোঁ আৰু এতিয়াও কণ্টিনিউ তেনেকৈ কৰি আছোঁ। গতিকে নতুন নতুন পৰিকল্পনা, নতুন নতুন গান সকলোৱে শুনিবলৈ পাব বিহু মঞ্চত। বিহু মঞ্চত এবাৰ কি সাজ পৰিধান কৰি নাহিদে গীত পৰিৱেশন কৰিব? চাওক, মই ক্লাছ 7 মানৰ পৰাই ভোগালী বিহু মঞ্চই হওক বা ৰঙালী বিহু মঞ্চই হওক, মই ক্লাছ 7 মানৰ পৰাই মই চাদৰ মেখেলা পিন্ধিয়েই ষ্টেজত উঠোঁ গীত পৰিৱেশন কৰিবলৈ। গতিকে মই সেই ধাৰাটো এতিয়াও মানে একেদৰে হেৰি চলাই ৰাখিবলৈ চেষ্টা কৰিছোঁ আৰু সদায় কৰিম। গতিকে এইবাৰো মই চাদৰ মেখেলা পৰিধান কৰিয়ে ষ্টেজত উঠিম। বিহু মঞ্চত হিন্দী গীত পৰিৱেশনক লৈ যথেষ্ট বিতৰ্ক পূৰ্বে হৈছে, এইবাৰ নাহিদে কেনেকুৱা ধৰণৰ গীত বিহু মঞ্চত পৰিৱেশন কৰিব? মই যিদৰে ক'লোঁ সাজপাৰৰ কথা, মই ক্লাছ 7 তেনে সৰু বয়সৰ পৰাই মানে মেখেলা চাদৰ পিন্ধিয়েই মই ষ্টেজত উঠিছোঁ। ঠিক সেইদৰে মই বিহু মঞ্চ বুলি ক'লে অসমীয়া গীতেই মই গাই আহিছোঁ আজিলৈকে আৰু এইবাৰো মই অসমীয়া গীতকে গাম। আৰু যিহেতু 12 মাহৰ 11 মাহ হিন্দী গীত গোৱা হয়, এটা দুটা হ'লেও মঞ্চত গীত গোৱা হয় হিন্দী গীত, গতিকে এই বিহুৰ মাহটো মানে বহাগ মাহটো মানে কি অকণমান অসমীয়া গীতৰ প্ৰিফাৰেঞ্চ মই মোৰ ব্যক্তিগত ভাৱ যে অসমীয়া গীতক প্ৰিফাৰেঞ্চ মই দিব বিচাৰোঁ মানে, গতিকে এইবাৰো মই অসমীয়া গীতকে গাম বিহু গাম। যিহেতু তুমি বিহুৰ প্ৰস্তুতি চলাইছা, যদি এই মুহূৰ্তত এটি গীত গুণগুনাই দিব পাৰি তেতিয়াহ'লে ভাল লাগিল। নিশ্চয়, বিহুটো গামেই সকলোৱে শুনা পাব, গতিকে মই কথনত কৰা এটি গীত গাবলৈ বিচাৰিছোঁ। এই গীতটি অলৰেডি ৰিলিজ হ'ল, কথাছবিখন ৰিলিজ হ'বলৈ গৈ আছে 16 মাৰ্চত আৰু মই গোৱা গীতটি লিখিছে ৰাজদীপ দাই আৰু কম্প'জ কৰিছে মাইনা দাই, ডিৰেকশ্যন দিছে মুন্না আহমেদ ছাৰে। গতিকে আশা কৰিছোঁ সকলো ৰাইজে যাতে নিজানৰ গান এই কথাছবিটিক যাতে আঁকোৱালি লয়। মই দুটা গান গাই দিছোঁ। নতুনে যাক সপোনে ওলাহেৰে বাউলী মাতে, তোমাৰ ৰুমাল বৰষত পৃথিৱী মোৰ নতুন লাগে, দুখনিহিয়া ৰঙে উপচিলে এচোৱা আকাশ, জীৱনো আজি শুৱনি চৌপাশে চিনাকি হবা। ব্যস্ততাৰ মাজত ভিগুৰ সৈতে কিছু সময় আমি অতিক্ৰম কৰিম আৰু ভিগুক আমি সুধিম সেইকেইটা প্ৰশ্ন। ভিগু, স্বাগতম জনাইছোঁ আপোনাক আৰু ঘৰটো ভাল লাগিছে, খুব সুন্দৰভাৱে সজাইছে আপুনি। থেংক ইউ চক্ৰপাণি, আৰু এটা ধুনীয়া ক্ষণ আজি চক্ৰপাণি মোৰ ঘৰত পদাৰ্পণ ঘটাইছে আৰু সেইটো খুব ভাল লগা বিষয় আমাৰ কাৰণে। মোৰ 3টা প্ৰশ্ন লৈ আহিছোঁ আজি, কেইবাগৰাকীও শিল্পীৰ কাষলৈ গৈছোঁ। প্ৰশ্নটো হ'ল, ভিগু কেশ্যপে এবাৰ মঞ্চলৈ যাওঁতে পৰম্পৰাগত সাজপাৰ পৰিধান কৰিব নেকি? যিটো বিতৰ্ক আগতে চলি থাকে, কিন্তু ভিগুৰে খুব সুন্দৰভাৱে সাজপাত পৰিধান কৰে সেয়া আমি জানো, ষ্টাইলিছ ল'ৰা ভিগু সেয়াও আমি গম পাওঁ, কিন্তু এইবাৰ মঞ্চত কি সাজত আমি ভিগুক দেখা পাম? এইবাৰ যোৱাবাৰ দৰ্শকে দেখিবলৈ পাইছিলে পাটৰ ফেশ্বন মই কৰিছিলোঁ, পাটত ব্লেজাৰ বনাইছিলোঁ, তো এইবাৰ আমি মুগাৰ ফেশ্বনটো কৰিম। মুগাৰ ব্লেজাৰ কৰিছোঁ, মুগাৰ হুডি বুলি কয় কেপচাৰ থকা,
হাফ টি শ্বাৰ্ট আৰু যাতে কি হয় স্পেচিয়েলি আজিকালি ছ'চিয়েল মিডিয়াৰ যি প্ৰচাৰ আৰু প্ৰসাৰ সেইটো সময়ত আমি কিবা এটা বস্তু যদি বিশ্ব দৰবাৰত লৈ যাবলৈ আমি যদি কিবা এটা বস্তু চেষ্টা কৰোঁ ধৰি লওক আমাৰ দেশৰ বাহিৰতো যদি ভুলক্ৰমে আমাৰ প্ৰফাইলটো চাই কেতিয়াবা চ' তেতিয়া যদি আমাৰ মুগাৰ কাপোৰ সাজ এযোৰ যদি আমাক দেখে নিশ্চয় তেখেতসকলে সুধিব যে এইটো হোৱাট কাইণ্ড অফ মেটেৰিয়েল ইজ দিছ গতিকে মই ভাবোঁ যে প্ৰত্যেকগৰাকী শিল্পী আমাৰ যি জাতীয় সাজ পোছাক লাইক পাট মুগা এইবোৰ আমাৰ তেজত থকা বুলি মই ক'ব লাগিব গতিকে সেই তেনেকুৱা ধৰণৰ ফেশ্বনছবিলাক কৰক যাতে বিশ্ববাসীয়ে গম পাওক যে অসমখন পাট মুগাৰ ক্ষেত্ৰত যথেষ্ট ধনী নিশ্চয় আৰু এইখিনিতে এটা ভাল খবৰ যে ভৃগু গৈ আছে ডুবাইলৈ সেইটো কথা মই জানি লওঁ এবাৰ ডুবাইত কোনে আমন্ত্ৰণ কৰিছে আৰু ডুবাইত গৈ কি কি হ'ব পাৰে ডুবাইত অনুষ্ঠান আছে প্ৰায় মই 6th of April পৰা 14th of April 13th আছে অনুষ্ঠান লাষ্ট অনুষ্ঠান দুখন অনুষ্ঠান আছে চ' আছাম এছ'চিয়েশ্যন নিপামণি বা আৰু তেখেতৰ বান্ধৱীবোৰে যি ইনভিটেশ্যন দিছে মই একচেপ্ট কৰিছোঁ আৰু 6 তাৰিখে ওলাম গুৱাহাটীৰ পৰা তাৰপিছত ফাইনেলি 14th আহি পাম খুব আশাবাদী কেতিয়াও অনুষ্ঠান কৰিবলৈ বিদেশলৈ যোৱা নাছিলোঁ চ' এইবাৰ যাম আই হোপ উই গন হেভ এ ভেৰি গুড টাইম টুগেডাৰ খুব ভাল লাগিব দ্বিতীয়টো প্ৰশ্ন হৈছে যে আমি জানো প্ৰত্যেকগৰাকী শিল্পীৰ মাননীৰ প্ৰশ্ন আহে ভৃগু যথেষ্ট আৰ্থিকভাৱে চহকী সেয়াও আমি গম পাওঁ কিন্তু প্ৰশ্নটো এইটো হ'ল সুধিব নাপায় যদিও সুধিছোঁ ভৃগু এবাৰ কিমান মাননীত প্ৰত্যেকখন মঞ্চলৈ যাব গুৱাহাটী আৰু গুৱাহাটী বাহিৰত বা ডুবাইটোৰ কথা আমি কাষত থৈছোঁ আচলতে মাননীৰ ক্ষেত্ৰত কি হয় আমি স্পেচিয়েলাইজেশ্যন কিছুমান বস্তুত কৰিছোঁ মিউজিচিয়ানছ এবাৰ আকাশদীপ গগৈ বজাব তেখেত বৰ্তমান মহম্মদ ইৰফান অৰিজিত সিঙৰ লগত বজাই আছে তেনেকুৱা মিউজিচিয়ান থকাৰ কাৰণে মানুহটো অকণমান বঢ়াব লগা হৈছে এবাৰ গুৱাহাটীত কামৰূপ মেট্ৰ' এণ্ড ৰেলত কৰিছোঁ 2,50,000 টকা গতিকে বাকীখিনি জেগা লৈ পেলাই হ'ব অনুষ্ঠান লৈ পেলাই হ'ব গতিকে সেইটো আচলতে ৰাইজে ক'ব লাগিব যে যিখিনি আমি মাননি ল'ম সেইখিনি মাননি আমি কোৱালিটি দি থৈ আহিম আৰু সেইখিনি ক্ষেত্ৰত ৰাইজে নিজে দেখিবলৈ পাব মোৰ টোটেল ক্ৰু মেম্বাৰ থাকে 28 28 ব্যক্তি গতিকে সেই 28 ব্যক্তি 3টা মাহ পৰিয়ালখন চলিব মোৰ দ্বাৰাই গতিকে মই ভাবোঁ ৰাইজে মৰম দিলে নিশ্চয় মোৰ লগতে সেই 28টা পৰিয়ালৰ খুব ভাল দিন সোনকালতে আহিব খুব সুন্দৰ চিন্তা ভৃগু তৃতীয়টো প্ৰশ্ন যে মঞ্চত কোনকেইটা গীতক বেছি প্ৰাধান্য দিয়া হ'ব আপোনাৰ বহুকেইটা জনপ্ৰিয় গীত আছে তাৰ ভিতৰত আৰম্ভণি কোনটো কৰা হ'ব মাজত কোনখিনি শেষত কোনখিনি কিবা ছিডিউল বনোৱা হৈছে নেকি হয় আমাৰ অলৰেডি প্ৰেক্টিচ আৰম্ভ হ'বই মই যিহেতু ডুবাইলৈ যাম তাতকৈ আগতে প্ৰেক্টিচখিনি শেষ কৰি যাম গতিকে আমাৰ প্ৰথম গীত আৰম্ভণি কৰোঁ আমি ভূপেন হাজৰিকাৰ গীতেৰে যোৱা বছৰ এটি নিজৰ গীতেৰে কৰিছিলোঁ এইবছৰ বিহু 2017 বিহুৰ পিছতেই আমি সকলোখিনি গীত ভূপেন হাজৰিকাদেৱৰ গীতৰ দ্বাৰা আৰম্ভ কৰোঁ আৰু জয়ন্ত হাজৰিকাদেৱৰ গীত আছে দীপেন বৰুৱা ছাৰক খুব ভাল পাওঁ দীপেন বৰুৱাদেৱৰ গীত আছে গতিকে নপুৰণি গীতবোৰতো আছেই তাৰ লগতে ৰাইজে আদৰি লোৱা মোৰ জনপ্ৰিয় গীত মোৰ যিখিনি জনপ্ৰিয় গীত সেইখিনি ভিতৰত চবতকৈ বেছি জনপ্ৰিয় অটোৱালা অটোৱালা একদম শেষত ৰাখিছোঁ তাতকৈ আগত অটোৱালা 2 ওলাইছে যিহেতু অটোৱালা 2টো ফাৰ্ষ্টতে গোৱা হ'ব আৰু যিখিনি বিহুফুৰীয়া দুচকুৰ কাজল ফেব্ৰুৱাৰী মাহৰ মণিমালা সেই সকলোখিনি গীত কনষ্টেণ্টলি যাব গতিকে হিন্দী গীত নাই হিন্দী গীত নাই যিখিনি গীত গাম আমাৰ নপুৰণি শিল্পী শ্ৰদ্ধাৰ শিল্পীসকলৰ গীত থাকিব নিজৰ জনপ্ৰিয় গীতখিনি থাকিব আৰু অভিয়াছলি হাৰ্টথ্ৰব জুবিনদাৰ বিহু নহ'লেতো অনুষ্ঠান শেষেই নহ'ব সেইটোৱে নিশ্চয় চতুৰ্থটো প্ৰশ্ন বিহু মঞ্চত কোনটো সময়ত আপুনি উঠিব মানে বহুতো প্ৰশ্ন আহে যে বহু পলমকৈ উঠে শিল্পীসকল মঞ্চলৈ বহু পলমকৈ উঠে শেষৰজন শিল্পী বুলি একদম এনাউন্স কৰি যিহেতু থাকে 12 বাজি যায় আপোনাৰ সময়টো কোনটো হ'ব মই যিকেইটা অনুষ্ঠান এতিয়ালৈকে হৈছে গুৱাহাটীৰ মেক্সিমাম হৈছে গুৱাহাটীৰ 14খন কমিটিকে মই কৈছোঁ যে মোৰ অনুষ্ঠানৰ সময়সীমা আৰম্ভ কৰিম মই 9:30 এণ্ড শেষ কৰিম before 12 বিকজ before 12 শেষ হ'লে আমাৰেই ভাল হয় বিকজ নেক্সট দিনাখন আমাৰ অনুষ্ঠান থাকে অনুষ্ঠান থাকিলে আমি শুব পাৰোঁ এটলিষ্ট অকণমান জিৰাব পাৰোঁ আৰু শেষ ভালে সকলো ভাল বুলি কয় গতিকে 12 বজাৰ আগত যেতিয়া আমাৰ অনুষ্ঠান এখন শেষ হয় তেতিয়া ফাইনেলি আপুনি গুৱাহাটী কামৰূপ মেট্ৰ' ৰেলত আপুনি য'তেই নাথাকক আপুনি সোনকালে ঘৰ গৈ ধুনীয়াকৈ নিয়াৰিকৈ শুব পাৰে পিছদিনাখন আপুনি আপোনাৰ কামলৈ যাব পাৰে যিহেতু বিহুত অফিচিয়েল ব্যক্তিসকলে দুদিন বা 3 দিনতকৈ বেছি ছুটি নাপায় গতিকে 9:30 মোৰ মেক্সিমাম টাইম উঠা আৰু অনুষ্ঠান কৰিম 12 বজাৰ আগলৈকে নিশ্চয় গুৱাহাটীৰ কোনকেইখন মঞ্চত আপোনাক কোনদিনা কিবা আনুমানিক হিচাপ এটা কোনকেইখন মঞ্চত আপোনাক দেখা পাব লগ পাব পাৰিব পাৰে লতাশিলত 14 তাৰিখ 14 তাৰিখে মই 7টা বজাত আহি পাম তাৰপিছত 9:30 পৰা আছে লতাশিলত লতাশিল 15th আছে নুনমাটি 16th ভেটাপাৰা এণ্ড ভৰলুমুখ দুখন তাৰপিছত 17th চানমাৰী 18th হেঙেৰাবাৰী আৰু সাতগাঁও 19th বৰপেটা
তেনেকে কি আছে সিডিউল আছে পাহৰিছো গুৱাহাটী এৰি নিদিয়ে যেন লাগিছে ভিগুকে হাত বিহুত গুৱাহাটীত থাকি ভাল লাগে হাত বিহু লাগে গুৱাহাটীত থাকি ভাল লাগে বিকজ সেইকেইদিন গুৱাহাটীবাসী খুব ধুনীয়াকে বিহু উপভোগ কৰে আৰু সেই গুৱাহাটীবাসী যিহেতু গুৱাহাটী নিবাসী এতিয়া চাই নিবাসী গতিকে গুৱাহাটীবাসীক সেইকেইটা দিন সময় দিব পাৰিলে খুব ভাল লাগে বিকজ মে' এক তাৰিখ পালে আমি উজনিলৈ গুচি যাবলগীয়া হয় তো সেইটোৰ চিডিউল খুব মানে দীঘল থাকে গতিকে সাত বিহুত এপ্ৰিল মাহটোত গুৱাহাটীত থাকি আৰু আমেজটো খুব বেলেগ আৰু শেষৰটো প্ৰশ্ন মঞ্চত হিন্দী গীত লৈ যথেষ্ট বিতৰ্ক জুবিন গাৰ্গে প্ৰতিটো গীত মঞ্চ আৰম্ভ কৰে যোৱাৰ পৰা কথা আমি গম পাওঁ আপোনাক যদি মঞ্চত ৰাইজে যদি কয় যে হিন্দী গীত গাব লাগে তেতিয়া আপুনি গাবনে নহয় আচলতে হিন্দী গীত মই যিহেতু আজিলৈকে প্লেবেক কৰা নাই আজিলৈকে হিন্দী গীত মই গোৱাৰ সুবিধা ভৱিষ্যতে পাওঁ নে নাপাওঁ সেইটো নাজানো গতিকে মোৰ এটা গীততে হিন্দী আছে কসমছে কসমছে অটোৱালা গীতটিত গতিকে সেইখিনি গীত চানমাৰী বিহু কমিটিয়ে যেতিয়া মোক এগ্ৰিমেণ্ট কৰিছে যে ভৃগু তুমি অটোৱালা গাবা এইখিনি পাৰ্ট নেগাবা তেখেতসকলে মই বিচৰা মাননীটো যি দি তেখেতসকলে মাতিছে গতিকে তেখেতসকলৰ এই সাধাৰণ অনুৰোধটো মোৰ ৰখাত মোৰ কোনো অসুবিধা নাই যদি হিন্দী গীত মোৰ কণ্ঠত হ'ল হয় তেতিয়াহ'লে হয়তো সাত বিহুৰ পিছত মই গালোঁ হয় কিন্তু যিহেতু হিন্দী গীত মোৰ নিজৰ নাই গতিকে সাত বিহু কেইদিনটো নেগাবেই কথাই নাই গতিকে মই ভাবোঁ আমাৰ বিহুৰ যথেষ্ট বিহু আছে কিন্তু কোনোবাই যদি গাইছে হিন্দী গীত নিজৰ প্লে'বেক বলিউডত গাইছে এতিয়া পাপন দাই গাইছে জুবিনদাও গাইছে গতিকে সেই ক্ষেত্ৰত তেখেতসকলে ইচ্ছা কৰিলে গাব পাৰে যিহেতু তেখেতসকলৰ নিজৰ গীত সেইটো কিন্তু বাকী শিল্পীয়ে গোৱাটো মই নিবিচাৰোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ ৰঙালী বিহুৰ থেংক ইউ আৰু সকলোকে নিউজ 18ৰ ফালৰ পৰা জনাইছোঁ আগন্তুক ৰঙালী বিহুৰ সেয়া পৰা লওক আৰু বহুত বেছি হোৱা কামনা ৰঙীন হৈ পৰক সকলোৰে জীৱন তাকে কামনা কৰিছোঁ ধন্যবাদ এয়া আছিল ভৃগু কাশ্যপ আৰু ভৃগু আহি আছে মঞ্চলৈ তেওঁলোকৰ সুন্দৰ সুন্দৰ গীতসমূহ লৈ আৰু ভৃগুৰ পৰা আমি গম পালোঁ ষ্টেজত তেওঁ কি কৰিব কি কি সাজপাৰ পৰিধান কৰিব কিমান টকাৰ মাননীত তেওঁ আপোনালোকৰ কাষলৈ যাব গতিকে ভৃগুৱে আপোনালোকক মনোৰঞ্জন দিব গতিকে ইয়াৰ পিছত মই আৰু কেইবাগৰাকীও জনপ্ৰিয় কণ্ঠশিল্পী আছে জুবিন গাৰ্গৰ কথা ইতিমধ্যে ক'লোঁ নাহিদৰ কথা ক'লোঁ নীলাকাশ কুসুম কৈলাশৰ কথা ক'লোঁ ভৃগুৰ কথা ক'লোঁ ইয়াৰ পিছত আৰু কেইবাগৰাকীও জনপ্ৰিয় কণ্ঠশিল্পী আছে গতিকে মোৰ সৈতে থাকক চাই থাকক মোৰ এই বিশেষ অনুষ্ঠান এখন টেক এইবাৰ আপোনালোকক লৈ যাবলৈ বিচাৰিছোঁ মই মৰাণলৈ আৰু মৰাণৰ জনপ্ৰিয় দুগৰাকী কণ্ঠশিল্পী হৈছে নীল আকাশ আৰু কুসুম কৈলাশ আৰু নীল আৰু কুসুমৰ সৈতে আছে আমাৰ সাংবাদিক ঋষেশ্বৰ গতিকে পোনে পোনে গৈছোঁ নীল আৰু কুসুমৰ কাষলৈ হয় চক্ৰপাণী মই বৰ্তমান উপস্থিত আছোঁ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী কুসুম কৈলাশৰ সৈতে তেখেতৰ বাসগৃহত আমি কুসুম কৈলাশৰ সৈতে বিহু মঞ্চৰ প্ৰস্তুতিৰ বিষয়ে কথা পাতিম কুসুমদা স্বাগতম জনাইছোঁ হয় বিহু মঞ্চৰ প্ৰস্তুতি কেনেধৰণে চলাইছে বিহু মঞ্চৰ কাৰণে একচুৱেলি প্ৰস্তুতি প্ৰায় চলিছে মোৰ মিউজিচিয়ান হ'ল সকলো প্ৰস্তুত হৈছে মই নিজে প্ৰেক্টিচ প্ৰেক্টিচ কৰিবলৈ সময় পোৱা নাই যিহেতু মই নতুন চিনেমা এখনত শ্বুটিং কৰি আছোঁ ৰঙীন বুলি তো সেইখনৰ শ্বুটিং 20 তাৰিখে শেষ হ'ব হয় তো তাৰ মাজে মাজে তেখেতলোকক টাইম দি আছোঁ মোৰ মিউজিচিয়ানসকলক আৰু তেনেকৈ আৰু প্ৰস্তুতি তেনেকৈ চলি আছে এইবাৰ আপুনি এককভাৱে গীত পৰিৱেশন কৰিবলৈ লগত কোনোবা সহশিল্পী থাকিব আপোনাৰ লগততো সহশিল্পী থাকিবই এজন কোৰ ছিংগাৰ থাকিব আৰু এজনী ছোৱালী থাকিব এইবাৰ আপোনাৰ নতুনত্ব বিহু মঞ্চত আপোনাৰ নতুনত্ব আৰু কোনকেইটা গীত আপুনি বেছিকৈ প্ৰাধান্য দিব এইবাৰ নতুনত্ব মানে মোৰ আৰু দুটা গীত বিহুৰ আগে আগে ৰিলিজ হ'ব এটা বৰ অসম বৰষুণ আৰু যোৱাটো বছৰে মই ৰাইজৰ আগত কৈছিলোঁ যে এই গীতটি অতি শীঘ্ৰে ৰিলিজ দিম কিন্তু কিবা কাৰণত মোৰ অসুবিধাৰ কাৰণে মই দিব পৰা নাছিলোঁ এইবছৰ দিম বিহুৰ আগে আগে দিম আৰু দুটা গীত ডিস্কো 3 নম্বৰ গীতটি দিম এই বিহু মঞ্চত আপুনি এইবাৰ হিন্দী গীত পৰিৱেশন কৰিব হিন্দী মই আগতেও কৰা নাই আৰু কৰোঁ পৰাপক্ষে হিন্দী বিহু মঞ্চত মই হিন্দী গীত পৰিৱেশন কৰাও নাই আৰু অনাগত দিনতো কৰিম বুলি মই এতিয়াই ক'ব নোৱাৰোঁ যদি সময় সলনি হয় গতি সলনি হয় সংস্কৃতি সলনি হয় যদি কোনোবাই পিছত দাবী ধমকি দিও যদি এই হিন্দী গাবলগীয়া বাধ্য কৰায় তেতিয়া নাজানো কি সাজপাৰ পৰিধান কৰি আপুনি বিহু মঞ্চলৈ আহিব প্ৰথম 7 দিনটো মই অকণমান চিন্তা কৰিছোঁ নিজকে ডিজাইন কৰিম বুলি নতুন কিবা ড্ৰেছ ডিজাইন কৰিম বুলি ডিজাইন কৰি চাওঁচোন কি হয় সময় আহক
এবার বেলেগ এটা বিষয় আহ মানে বিহু মঞ্চক বুলি ক'লে বাজেটৰ কথা আহে আপোনাৰ অকণমান বেয়া লাগিল বাজেট বাজেট আপুনি কেনেধৰণে হেৰি কৰিছে নিধান বাজেটৰ কথাটো একচুৱেলি মুকলিমূৰীয়াকৈ ক'বলগীয়া বা কথা নহয় এতিয়া বাজেট বুলি ক'বলৈ গ'লে চব বিহু কবিতা আৰু আমাৰ চিংগাৰৰ মাজত বুজাপৰাৰ মাজত হয় এনেকুৱা অনুষ্ঠান আছে ক'ৰবাত আমি পইচা নোলোৱাকৈ গান গাবলগীয়া হয় তো আৰু মেইন কথা হ'ল ঠাই এইটুকুৰাৰ পৰা আমি যদি একে লাটত অনুষ্ঠান কৰোঁ তেতিয়াও কিবা এটা আমি ল'বলগীয়া হয় আৰু বোলে গৈ পানি মই ওদালগুৰি বা আহি পানি যদি মই শদিয়াত অনুষ্ঠান কৰিবলগীয়া হয় তেতিয়াও বেলেগ এটা কষ্টিং হয় তো এনেকুৱা ফিক্স বোলা কথাটো নহয় যে আমি ইমান টকাৰে অনুষ্ঠান এটা কৰোঁ তেনেকুৱা হয় বুকিংবিলাক চলি আছে প্ৰায় গুৱাহাটী প্ৰথম 14 তাৰিখৰ পৰা গুৱাহাটীত থাকিম হয় নতুন কিবা আপুনি গুণগুণাই দিব বিচাৰিব নেকি ৰাইজৰ বাবে নতুন কিবা আপোনাৰ এইবাৰ বিহু মঞ্চত যিটো আপোনাৰ আপুনি ভাল পাবগৈ কিবা টোটেল ডিস্কো থ্ৰী নতুন গান এটা অকণমান গুণগুণাইছোঁ দীঘলতি দীঘল পাত মাখি অতি মাখি চাত কেৰেলা বেঙেনা লাও ঘিঙি বৰ থেকেৰা অ আইতা সাজিছনে মোলে চাক লগতে লগতে মা হালধি তাক লাও খা বেঙেনা খা দিনে দিনে বাঢ়ি যা লাও খা বেঙেনা খা দিনে দিনে বাঢ়ি যা মা সৰু বাপৰে সৰু তই হবি বৰ গৰু অদতি দিব লাগিব যে দিব লাগিব যে দিব লাগিব আশীৰ্বাদ বহাগ আহি পালেহি বিহু মঞ্চৰ বাবে প্ৰস্তুতি কেনেধৰণে চলাইছে পোনপ্ৰথমতে মই নিউজ 18ৰ জৰিয়তে সমূহ দৰ্শকবৃন্দক লগতে নিউজ 18ৰ সমূহ কৰ্মকৰ্তা পৰিয়ালবৰ্গক আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু বহাগ বুলি ক'লে আমি কণ্ঠশিল্পীবিলাকে হওক বা অন্যান্য যিবিলাক শিল্পীয়ে হওক বাদ্যশিল্পী হওক সকলোবিলাকে ব্যস্ত হৈ পৰোঁ আৰু মোৰো ব্যতিক্ৰম নহয় ময়ো ব্যস্ত আছোঁ এইকেইদিন আৰু বহাগৰ প্ৰস্তুতি খুব ধুনীয়াকৈ চলি আছে এবাৰ আপুনি এককভাৱে গীত পৰিৱেশন কৰিব নে লগত কোনোবা শিল্পী থাকিব আপোনাৰ মোৰ লগত প্ৰায় শিল্পী থাকে দুগৰাকী এগৰাকী আমাৰ মহিলা কণ্ঠশিল্পী এগৰাকী থাকিব দীপশিখা বৰা যোৰহাটত ঘৰ তাই খুব ধুনীয়া গীত গায় লগতে প্ৰাণদীপ বুলি মোৰ ভাইটি এটা থাকিব তেওঁ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ এসময়ৰ বেষ্ট ছিংগাৰ আছিলে হয় এইবাৰ আপোনাৰ বিহু মঞ্চত আপোনাৰ নতুনত্ব আৰু লগতে কোনবোৰ গীত প্ৰাধান্য দিব আপুনি বিহু মঞ্চত সাধাৰণতে মোৰ যিবিলাক গীত ৰাইজে আদৰি লৈছে সেই আটাইবিলাক গীতেই মই বহুবাৰকৈ গাব লাগে এবাৰ দুবাৰকৈ নহয় প্ৰায় সাতবাৰকৈ গাব লাগে এটা এটা গান প্ৰায়ে অনুৰোধ কৰে সেইবিলাক গাই থাকিবলৈ তাৰ উপৰিও মই নপুৰণি যিবিলাক গীত তথা মোৰ আটাইতকৈ মৰমৰ শিল্পী জয়ন্ত হাজৰিকাদেৱৰ এটি গীত স্বৰ্গীয় আৰু লগতে ভূপেন হাজৰিকাদেৱৰ এটি গীত আৰু যিবিলাক পুৰণি শিল্পী যেনেকৈ দীপেন বৰুৱা খগেন মহন্ত এনে গীতবিলাক আমি এবাৰ প্ৰিপেয়াৰ কৰিছোঁ ভালকৈ ৰাইজক শুনোৱাৰ কাৰণে আপুনি বিহু মঞ্চত হিন্দী গীত পৰিৱেশন কৰিবনে বিহু মঞ্চত হিন্দী গীত কেতিয়াও গোৱা নাই প্ৰয়োজনে হোৱা নাই আচলতে আমি অসমীয়া গীতবোৰ গায় ৰাইজে ইমান মুদ লাভ কৰে গতিকে অসমীয়া গীতেই গাবলগীয়া হয় বেছিকৈ বিহু গীত বিহু মঞ্চত বিশেষকৈ হিন্দী গীত গোৱাৰ প্ৰয়োজন আছে বুলি ভাবে নেকি আপুনি মোৰ ক্ষেত্ৰততো নাই যিহেতু মই নিজেই অসমীয়া গীতবিলাক গাই থাকোঁতে মোৰ বহুত গীত থাকিয়ে যায় গাবলৈ আচলতে তাৰ ওপৰত যদি আকৌ মই হিন্দী গীত গাওঁ সেইবিলাকৰ কাৰণে সময় নহয় আচলতে এতিয়া সাজপাৰৰ কথা আহোঁ আপুনি কেনেধৰণৰ সাজপাৰ পৰিধান কৰি বিহু মঞ্চলৈ আহিব মই একেবাৰে সাধাৰণভাৱে থাকিয়ে ভাল পাওঁ আৰু যিমান পাৰোঁ মই সাধাৰণভাৱে মঞ্চত উঠিবৰ চেষ্টা কৰোঁ এজন যিমান পাৰোঁ চিম্পলি যাবলৈ চেষ্টা কৰোঁ এবাৰ বিশেষ তেনেকৈ একো ভবা নাই কিন্তু চাওঁ ক'ত কি কৰিব পাৰে বিহু মঞ্চৰ গীত পৰিৱেশনৰ আগে আগে ইতিমধ্যে আৰু কেইবাদিনো আছে তাৰ লগতে আপোনাৰ আকৌ নতুন গীত মুক্তি হোৱাৰ সম্ভাৱনা আছে নেকি হয় মোৰ দুটাকৈ ভিডিঅ' আহিব এতিয়া আমি বিহুৱানৰ দুটি গীত কৰিছিলোঁ এবাৰ গোলাপী আৰু চেনিমাই এই দুয়োটা গীতৰে ভিডিঅ' আহিব আৰু ৰিচেণ্টলি মোৰ এটা ভিডিঅ' ছং ৰিলিজ কৰিলোঁ মই চুমা দিয়া নাই গীতটি আৰু সেইটো ৰাইজে খুব ধুনীয়াকৈ আদৰি লৈছে আৰু আশা কৰিছোঁ আগন্তুক এই ভিডিঅ' দুটাও আদৰি ল'ব শেষত আপোনাৰ পৰা এটা গীতৰ কলি সৰুকৈ গুণগুণাই দিবলৈ অনুৰোধ জনাওঁ নজনাকে নুবুজাকে পৰিলো তোমাৰে প্ৰেমতে নভৱাকে পগলাই বিচাৰো তোমাকে কাষতে গুচি যাম দূৰণিলে তোমাকে নাপালে নোৱাৰো থাকিবলে অকলে অকলে নজনাকে নুবুজাকে
বিহু বুলি ক'লে শিল্পীসকল ব্যস্ত, মঞ্চলৈ যোৱাৰ ক্ষেত্ৰত ব্যস্ত, বিভিন্ন বিতৰ্ক আহে। মোৰ তিনিটা প্ৰশ্ন লৈ আহিছোঁ আজি। প্ৰথম প্ৰশ্ন হৈছে, এবাৰ বিহুত কোনকেইটা গীতেৰে আপুনি মঞ্চ আৰম্ভ কৰিব? নাই, একচুৱেলি বিহুকেইটা, বিহু বুলি ক'লেই প্ৰথম সাত বহাগৰলৈকে তো আমাৰ নিজৰ জনজীৱনৰ গান বিহু নামৰ মাজতে আবদ্ধ থাকে। কাৰণ বিহু শ্ব'বিলাক আপুনি চাব, যিমান মডাৰ্ণ গালেও বিহু গাবই লাগে। তো সেইকাৰণে মোৰ নিজৰ জনপ্ৰিয় গীতবিলাক থাকিব, প্লাছ জনগোষ্ঠীয় গীত থাকিব, আৰু মই জনজীৱনৰ লগত খাপ খোৱা গানেই গাই ভাল পাওঁ। আৰু সেইকাৰণে তেনেকুৱা গীতেই থাকিব, আৰু মোৰ প্ৰয়াত যিসকল প্ৰবীণ শিল্পী তেওঁলোকৰ নামো থাকিব, গীতো থাকিব। আৰু বিহু বুলি ক'লে, আপোনাক বিহু সম্ৰাট বুলি ক'লেও আচলতে ভুল কোৱা নহয়, কাৰণ যিসমূহ আমাৰ মাটিৰ গোন্ধ থকা গীত, সেয়া কৃষ্ণমণি চুতীয়াৰ কণ্ঠৰ পৰা আমি শুনিবলৈ পাওঁ। কৃষ্ণদা, গুৱাহাটীৰ কোনকেইখন মঞ্চত আপোনাক ৰাইজে দেখা পাব আৰু কোনকেইটা দিনত? গুৱাহাটীতো মোক দেখাই পাব, প্ৰায় 15 তাৰিখৰ পৰা 20 তাৰিখলৈকে গুৱাহাটীতে মোক দেখা পাব। কাৰণ কণ্টিনিউ চান্দমাৰী, আপোনাৰ নাৰ্চাৰী, আমবাৰী, আজাৰা, এইবিলাক মঞ্চতে মই 20 তাৰিখলৈকে থাকিম। গুৱাহাটীৰ বাহিৰত নাযাওঁৱেই 20 তাৰিখলৈকে। তো সেইকাৰণে প্ৰথম 7টা দিন গুৱাহাটীৰ মাজত থাকি ভাল লাগে। গুৱাহাটীখন ৰঙীন হৈ থাকে, চাৰিওফালে বিহুৰ ঢোল পেপাৰ মাজত থাকে, যিটো বস্তু উজনি অসমৰ চোতালত থাকে আৰু নামনি অসমৰ গুৱাহাটীৰ মাজমজিয়াত থাকে। গতিকে সেইটো আমেজ আমি সৰুতে পাইছিলোঁ, যে গাঁৱৰ চোতালত একদম গোঁসাই বিহুৰ দিনাৰ পৰা ষ্টাৰ্ট হৈ যায়। তো আমি মেধি ঘৰৰ পৰা বিহু চোতাল বিহু ষ্টাৰ্ট হয়। ঠিক তেনেধৰণে যেতিয়াৰ পৰাই মই গুৱাহাটীত আছোঁ, তেতিয়াৰ পৰাই তো গুৱাহাটী বিহুতলীবিলাকৰ লগতে জড়িত থাকোঁ। প্ৰত্যেকখন উদযাপন সমিতি মোৰ কাৰণে বহুত শ্ৰদ্ধাৰ, আৰু আমি খুব আন্তৰিকতাৰে গীত গাব যাওঁ বিভিন্ন মঞ্চত। আৰু গুৱাহাটী বিহুকেইখন যিহেতু বিহুকেইদিনেই হয়, গতিকে বেছি মজাটো লাগি থাকে, খুব ফূৰ্তি লাগি থাকে। একচুৱেলি বহাগ বুলি ক'লেই আচলতে আনন্দ আৰু তাৰ মাজত ৰং। আৰু এটা প্ৰশ্ন আছে, পৰম্পৰাগত সাজপাৰ, এই কথাটোক লৈ প্ৰতি বছৰে এটা বিতৰ্ক চলে। প্ৰথম 3 দিন বোলে পৰম্পৰাগত সাজপাৰ পৰিধান কৰিব লাগে, বিহু কমিটিয়ে এইটো নিয়ম এটা বান্ধি দিয়ে, আনকি ধুতি পৰ্যন্ত পিন্ধাৰ ক্ষেত্ৰলৈ আহে। এইবাৰ তেনেকুৱা যদি কিবা চলে বিতৰ্ক, তেতিয়াহ'লে আপোনাক কি সাজত আমি দেখা পাম? নাই, মইতো সদায় বিতৰ্ক ইয়াৰ প্ৰতিবাদে কৰি আহিছোঁ। আচলতে বিহু মানে ধুতি পিন্ধিয়ে যে গাব লাগিব এইটো কথা নাই। আমি চোতাল বিহুতচোন আমি যেনেকৈ মন যায় তেনেকেই গাব লাগে, এইটো এটা স্বতঃস্ফূৰ্ত আনন্দ। তো মই জনগোষ্ঠীয় ড্ৰেছেই যে পিন্ধি ল'ব লাগিব, ধুতি পাঞ্জাৱীয়ে যে পিন্ধিব লাগিব তেনেকুৱা কথা নাই, খালি মাৰ্জিত ড্ৰেছ হ'ব লাগে, যিটো আমাৰ অসমীয়া সংস্কৃতিৰে আৰু অসমীয়া সমাজে অসমীয়া ৰাইজে গ্ৰহণযোগ্য হ'ব লাগে, আৰু তাত আৱৰ থাকিব লাগে। আৰু মই ভাবোঁ জনগোষ্ঠীয় বহুত আমাৰ সাজপাৰ আছে, প্ৰথম 7টা দিন আমি তেনেকুৱা ড্ৰেছ পিন্ধিলে ভাল লাগে। এতিয়া মুগাৰ চোলা এটা যদি পিন্ধোঁ যেনেকুৱা মানুহজনকো ধুনীয়া লাগে, আৰু গামোচাখন যদি থাকেই ডিঙিত, আৰু সেইবুলি ধুতি নিপিন্ধিলেও কথা নাই, এটা মাৰ্জিত পেণ্ট যদি আমি পিন্ধোঁ তো নিশ্চয় ভাল লাগে। আজিকালি শিল্পীসকলে ডিজাইনাৰৰ কাষ চাপে, আপোনাৰ আছে তেনেকুৱা কোনোবা? সেইটোতো আজিকালি একদম হৈয়ে গৈছে, গতিকে উদযাপন সমিতিয়ে ক'ব লগা নাথাকেই, কাৰণ চব জনগোষ্ঠীয় ড্ৰেছৰ মাজতে হয়। আৰু এটা বিতৰ্ক চলে হিন্দী গান, নিজৰ যদি থাকে তেওঁলোকে গায়, তো আপোনাৰো আপোনাৰ বাগানীয়া গীতসমূহ আছে, সেইসমূহতো গাবই লাগিব। তাৰপৰা যদি ৰিকুৱেষ্ট আহে যে হিন্দী গান গাব লাগিব, তেতিয়া? নাই নাই, হিন্দী গানটো মই সৰুতে গাইছিলোঁ, কিন্তু যেতিয়াৰ পৰা মোৰ নিজৰ মনেৰে মই কিছুমান কাম নকৰোঁ, আৰু যিহেতু আমি গ্ৰাম্য অঞ্চলত ডাঙৰ দীঘল হৈছোঁ, অসমীয়া জনজীৱনৰ গীতবিলাকৰ মাজতে আমি ডাঙৰ দীঘল হৈছোঁ, ডক্টৰ ভূপেন হাজৰিকাৰ গানেই আমি ষ্টাৰ্ট কৰিছোঁ, গতিকে মোৰ নিজৰ হিন্দী গানো মই গোৱা নাই, আৰু মই আজিলৈকে বিহু মঞ্চত কোনো হিন্দী গান গোৱা নাই। আৰু যিসকলে যদি নিজৰ গীতেৰে ভাৰতত প্ৰতিষ্ঠা লাভ কৰিছে তেওঁলোকে গোৱাত আপুনি নাই। আৰু সময়টো বহু শিল্পীক ৰখাই থৈ দিয়ে, কৃষ্ণমণি চুতীয়া আহি আছে বুলি কওঁতে কওঁতে 1টা বাজি যায় বা 12টা বাজি যায়, কিবা সময় ইমানখিনি সময়ত উঠিম মঞ্চত? নাই, সেইটো আচলতে বৰ বহুত ভুল কাম, কাৰণ এজন শিল্পীক চাবলৈ আহে প্ৰত্যেকজন মোৰ কাৰণে শ্ৰদ্ধাৰ শিল্পী, সৰু ডাঙৰ কথা নাই, প্ৰত্যেকজনেই আৰ্টিষ্ট। তো তেওঁৰ গান চাবলৈ যিহেতু মোৰ মোৰ দেউতা গৈ বহি থাকেগৈ, তো গধূলিৰ পৰা 1 বজালৈকে বহি থকাটো বহুত মানে শাস্তিকৰ কাম হয়। এজন শিল্পীক তেওঁৰ জনপ্ৰিয় গীতবিলাক চাবলৈ আহে, 12 বজাৰ আগত যদি সেই গানবিলাক শুনায় তাৰ মাদকতাটো অলপ বেলেগ হৈ যায়, আৰু 12 বজাৰ পিছত চব ফালৰ পৰাই বেলেগ হৈ যায়, পৰিৱেশ বেলেগ হৈ যায় আৰু গান শুনাৰ মুড নাইকিয়া হৈ যায়, মানুহৰ টোপনি ক্ষতি হয়, নেক্সট দিনা অফিচ থাকে, তো সেইকাৰণে চব ফালৰ পৰা হাৰ্ম হয়। আমি সেইকাৰণে আশা কৰোঁ যে উদযাপন সমিতিসকলকো আমি কওঁ, আগতেও কৈ আহিছোঁ, মই এতিয়াও কওঁ, যে 12 বজাৰ আগে আগে যিমান পাৰোঁ আৰ্টিষ্টৰে গান গাব লাগে, প্ৰায় 11টা বজাত গান গালেও কোনো কথা নাথাকে, লাগিলে 1টা-1.5টা বজালৈকে বা 2টা বজালৈকে গান গাব, কিন্তু 1টা বজালৈকে বহি থকা কামটো আটাইতকৈ মানে মাৰাত্মক কাম। পাহাৰ বগাই বগাইছে নিমায়
কপ ফুল আনিছো পাহাড় বগাই বগাই চেনিমাই কপ ফুল আনিছো ঐ চেনিমাই খোপাতে খোপাতে গুজি দিম বুলি। এইবাৰ মই উপস্থিত হৈছোহি সমগ্ৰ দিনটো আমি বিভিন্ন জনপ্ৰিয় শিল্পীসকলৰ কাষলৈ গৈছিলোঁ আৰু তেওঁলোকৰ মনৰ কথা জনাৰ চেষ্টা কৰিছিলোঁ বিহুৰ বাবে তেওঁলোক কেনেধৰণে সাজু হৈছে। এইবাৰ আছে মোৰ সৈতে বাবু বৰুৱা আৰু স্বৰাজ দুয়োগৰাকীয়ে স্বাগতম জনাইছোঁ। বাবুদা আপোনাক বিশেষভাৱে কাৰণ বিহু মঞ্চত আপুনি যথেষ্ট ব্যস্ত হৈ থাকে আৰু এইবাৰ জনা মতে আপুনি বিহু মঞ্চ আৰম্ভ কৰিব জুবিন গাৰ্গৰ সৈতে ডুবাইৰ পৰা, গতিকে কেনেকুৱা কোনদিনা আৰম্ভ হ'ব কি কথা অকণমান জানিলো? আমি 10 এপ্ৰিলত যাম, জুবিন দা আৰু মই ডুবাই যাম। আমি 13 এপ্ৰিলত শ্ব' আছে তাতে কৰি আমি 14 তাৰিখে আৰু ইয়াত গুৱাহাটী পাব লাগিব, গুৱাহাটীত শ্ব' আছে। গুৱাহাটীৰ কোনকেইখন মঞ্চত ৰাইজে আপোনাক দেখা পাব? গুৱাহাটীৰ প্ৰায়ভাগ মঞ্চতে দেখা পাব, বিশেষকৈ নুনমাটিত আছে, চানমাৰিত আছে, তাৰপিছত গণেশগুৰিতো আছে, এনেকৈ কেইখনমান আছে আৰু। মানে জুবিন গাৰ্গৰ সৈতে এবাৰ একেলগেও দেখা পাম নেকি কেইবাখনো মঞ্চত? পাবতো লাগে, কি বা হয় নাজানো, জুবিন দা থাকিলে আচলতে বেলেগ আৰ্টিষ্ট নাথাকে মঞ্চত, তথাপিতো তেনেকৈ পাই যাওঁ মাজে মাজে, কেতিয়াবা পাই যাওঁ, থাকিব পাৰোঁ একেলগে, ঠিক নাই? আৰু এইকাৰণে সুধিলোঁ প্ৰশ্নটো যে বাৰিষাৰে বানত জুবিন গাৰ্গ আৰু আপুনি, বাবু আৰু দাদা, ককাই ভাই দুয়োজন একেলগে, নদীটো একেলগে দেখিলোঁ, জাহাজতো দেখিলোঁ মাজুলীত, আৰু এবাৰ ডুবাইটো একেলগে, আহি পেলাই যদি আকৌ ষ্টেজতো একেলগে দেখা পাওঁ ৰাইজে সেইটো বিচাৰিছে মানে প্ৰশ্নটো। ভাল পাব। আচলতে কি হ'ল, মানে বাৰিষাৰে বানত গানটো কৰি থাকোঁতে চবে মানে কৈছিল মানে নিজৰ একদম ককাই ভাই নিচিনা, সঁচা সঁচা যেন লাগিছিল তেনেকুৱা কৈছিল আৰু গানটো ৰাইজে আদৰি লৈছে। তোমাৰ অনুষ্ঠানৰ যোগেদিয়ে মানে ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যদি আমি ডুবাইটো একেলগে কৰিমেই অনুষ্ঠান, সেইটো খাটাং হৈছে, আৰু যদি গুৱাহাটীত বা এনেকৈ বেলেগ মঞ্চতো পাওঁ তেতিয়া ভাল পাব, ৰাইজেও ভাল পাব, মোৰো ভাল লাগিব, ভাল লাগিব। আৰু শুভেচ্ছা জ্ঞাপন কৰিলোঁ, যথেষ্ট জনপ্ৰিয় হৈছে গানটো। বাবুদা আৰু এটা প্ৰশ্ন, যে প্ৰতি বছৰে এটা প্ৰশ্ন আহে যে হিন্দী গান এইবাৰ জুবিন গাৰ্গৰ কথা মই নকওঁ, তেওঁ ইতিমধ্যে মন্তব্য দিছে, আপোনাৰ ফালৰ পৰা কি গম পাম যে প্ৰথম কেইদিন, প্ৰথম 3 দিনৰ কথা যদি বাবু বৰুৱাক যদি কয় যে হিন্দী গান নাগাব, আপোনাৰ মন্তব্য কি হ'ব বা আপুনি কি কৰিব মঞ্চত? মই তেনেকৈ আচলতে বেলেগৰ কথা নকওঁ, মন্তব্য তেনেকৈ নিদিওঁ, কিন্তু মই যিহেতু মই হিন্দী গান নাগাওঁ, তিনিদিন মই নাগাওঁ, পিছত মানে বিহুত নাগাওঁৱে মই, পিছত ফালে যদি গাব লগা হয় তেনেকৈ গোৱা হয়, কিন্তু এইটো মোৰ গান, মোৰ হিন্দী গান আছে যিহেতু মই গাওঁ, কেতিয়াবা গাওঁ, এইটো কেতিয়াবা গোৱা হয়। দ্বিতীয়টো প্ৰশ্ন, সেইটো এটা ডাঙৰ প্ৰশ্ন, যে পৰম্পৰাগত সাজপাৰ ধুতি পিন্ধিবলৈও কয় কিছুমানে বিহু কমিটিয়ে, এইবাৰ ধুতিটো বাদ দিয়ক, কিন্তু সেইটো জানো বাবু বৰুৱাই মানে? নহয়, ধুতিটো মই ক'লেও নিপিন্ধো, এইটো সঁচা কথা কৈছোঁ, একদম ক'লেও নিপিন্ধো, কিন্তু মাৰ্জিত সাজপাৰ পৰিধান কৰোঁৱে, আমি এতিয়ালৈকে কৰি আহিছোঁ, তেনেকৈ মানে বিশেষ ধৰা বন্ধা নিয়ম থাকিব নালাগে মোৰ মতে। সময়টো, সেইটো এটা প্ৰশ্ন, যে সময় ইমান সদায় জনপ্ৰিয় কণ্ঠশিল্পীসকলক শেষৰ ফাললৈ ৰখাই থৈ দিয়ে, এনাউন্স কৰি থকা হয় যে বাবু বৰুৱা আহি আছে বা জুবিন গাৰ্গ আহি আছে, অপেক্ষা কৰক কিছু সময়ৰ পিছতেই, 12 বজাই দিয়ে, কেতিয়াবা 1 বাজি যায়, অসুবিধা যথেষ্ট হয়, কিবা এটা সময় নিজৰ ফালৰ পৰা ভাবি থোৱা হয় নেকি যে ইমান সময়ৰ ভিতৰত আমি উঠিলে ভাল হয়? আমি মানে আচলতে কি 12টা বজাৰ আগতে শেষ হ'লে আমাৰ ভাল হয়, কিন্তু এতিয়া মোৰ যিমানখিনি অনুষ্ঠান হৈছে তাৰমানে হ'ব বিহু মঞ্চত, চব মানে 12টাৰ পিছতে যাব, কিন্তু মানে শেষ হওঁতে আৰম্ভ বাৰু 11টামানতে হ'ব, সেইফালে 12টা 1 বাজিয়ে যাব, কিন্তু মোৰ মতে হ'ব নালাগে, 12টাৰ আগত হ'লে ভাল, কিন্তু পিছত আমাৰ অনুষ্ঠান চলি থাকে, পিছদিনাও অনুষ্ঠান থাকে, আমি ভাগৰুৱা হৈ থাকোঁ, মানে সোনকালে হ'লে ভালহে, আমাৰ হেৰিৰ কাৰণে ভাল আৰু ৰাইজৰ কাৰণেও ভাল। শেষৰটো প্ৰশ্ন আপোনালৈ, সেইটো সুধিব লাগে নে নালাগে নাজানো, তথাপি মই সুধিম কাৰণ প্ৰত্যেকগৰাকীকে সুধিছোঁ, ৰাইজে আপোনালোকক এটা মাননি প্ৰদান কৰে, ৰাইজৰ মাননি বুলি কৈছোঁ, আপোনাৰ গুৱাহাটী আৰু গুৱাহাটীৰ বাহিৰত কিবা এটা যদি আনুমানিক কিবা এটা কয় তেতিয়া কমিটিৰ বাবেও ভাল, জানিব তেওঁলোকে আৰু আমাৰ বাবেও ভাল বা ৰাইজৰ বাবেও ভাল। ক'ব লাগে বুলি ক'ম নে নক'ম? ক'লে ভাল। মানে গুৱাহাটী যিটো এৰিয়া আমাৰ, এইটো লোকেল বুলি কওঁ, সেইটো এৰিয়াত মই 2.5 লাখ কৰিছোঁ, বাহিৰত 3.5 লাখ কৰিছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি সময় দিয়াৰ বাবে। কিন্তু বিহু মঞ্চত আৰম্ভণি গীত কাৰ গীতেৰে আৰম্ভ কৰিব আপুনি? মই এতিয়ালৈকে মোৰ গানে গাই আহি আছোঁ, মই অসমীয়াৰে আৰম্ভ, মই অসমীয়াই বুলি এটা ভাল গান আছে, সেই গানটোৰে আৰম্ভ কৰিম অনুষ্ঠান মই। আৰু এইবাৰ ৰুদ্ৰাক্ষে আপোনালোকক পৰিচালনা কৰিব বুলিয়ে কৈছোঁ মই, আৰু বাবলি আছে এফালে, মই যাম তেওঁৰ ওচৰলৈ। ৰুদ্ৰাক্ষৰ আণ্ডাৰত এইবাৰ সকলো শিল্পীক আমি দেখা পাম, সেইটো এবাৰ জানি লওঁ।
অঁ মেক্সিমাম শিল্পীক দেখা পাব আপুনি ৰুদ্ৰাক্ষৰ অন্তৰত। আৰু আচলতে ৰুদ্ৰাক্ষৰ মানে যিজন ইভেণ্টৰ মেনেজাৰ হয় তেওঁ বাবলি খুব ভাল হয় আৰু আমি ভাল পাইছোঁ তেওঁৰ লগত থাকি। আমি গোটেইখিনি থাকিম, স্বৰাজ, ৰিংকু, ধীৰাজ, এনেকৈ বহুত থাকিব আৰু আৰ্টিষ্ট ময়ূৰী আছে, আমি গোটেইবিলাক থাকিম, ভাল লাগিব। আৰু কিবা যদি আমাক কণ্টেক্ট কৰিব বিচাৰে ৰুদ্ৰাক্ষৰ লগত কণ্টেক্ট কৰিলে হয়। থেংক ইউ। আহিম, বহু কথা বাকী আছে। এইবাৰ মই আপোনালোকক লৈ যাব বিচাৰিছোঁ স্বৰাজ আৰু ময়ূৰীৰ কাষলৈ। এইবাৰ আছে স্বৰাজ আৰু ময়ূৰী, দুইগৰাকীকে স্বাগতম জনাইছোঁ। জানিব পৰা মতে দুইগৰাকী একেলগে এবাৰ মঞ্চত দেখা পাম নেকি? একেলগে নকৰোঁ, আমি বেলেগ বেলেগকৈ কৰোঁ, মই নিজাকৈ কৰোঁ আৰু স্বৰাজেও নিজাকৈ কৰে। আচলতে পূজা চাবলৈ গীতটো মানে আমাৰ ভাল হৈছে বুলি ভাবোঁ, কাৰণ কি তাৰপিছৰ পৰা মানে প্ৰতিখন কমিটিতে ভাবে কি আমি একেলগে শ্ব'। মই সেইকাৰণে ভাবিছিলোঁ, কাৰণে সুধিছোঁ। আৰু প্ৰায় শ্ব'বোৰ মানে ফোন কলবোৰ আহে আৰু স্বৰাজ ময়ূৰী তোমালোকেতো একেলগে শ্ব' কৰা, কিন্তু আমি কেতিয়াও একেলগে কেতিয়াও কৰা নাই। কেতিয়াবা স্পেচিয়েল শ্ব' কিবা যাওঁ, কিন্তু সিও নিজে কৰে চলকে, ময়ো কৰোঁ নিজকে। স্বৰাজ, এইবাৰ কেনেকুৱা হ'ব শ্ব' বা তোমালোকৰ মাজত কিবা একেলগে কৰাৰ সিদ্ধান্ত তুমি মনত পুহি ৰাখিছিলা নেকি কিবা? নাই, তেনেকুৱা তাই আগৰ পৰাই চলকে কৰে, মোৰ আজি বহুত বছৰ হ'ল চলকে কৰোঁ। এইবাৰ খালি গানটো ভাল হোৱাৰ কাৰণে মানুহে ভাবিছে, একো নাই, এতিয়া গম পাইছে তোমাৰ অনুষ্ঠানটোৰ জৰিয়তে যে আমি একেলগে নকৰোঁ, আমাক পাবলৈ হ'লে বেলেগ বেলেগকৈ কনেক্ট কৰিব লাগিব। হয়, অ' পূজা চাবলৈ ওলালোঁ নতুন কাপোৰ পিন্ধি লৈ, লগত ময়ো ওলালোঁ ৰঙা নীলা বেলুন লৈ, অ' মনৰ হেঁপাহেৰে ঘূৰি পূজা থলি চাম, ৰঙীন মেলাৰ সন্ধিয়া হাঁহিৰে উপচাম, আনন্দ মনেৰে ঘূৰি ঘৰলৈ যাম, অ' পূজা চাবলৈ ওলালোঁ নতুন কাপোৰ পিন্ধি লৈ, অ' লগত ময়ো ওলালোঁ ৰঙা নীলা বেলুন লৈ। ধন্যবাদ। এনেকুৱা লাগিল যে দুয়োগৰাকীৰ জুটিটো ৰাইজে আদৰি লৈছে আচলতে, গম পাইছেনে? আৰু সেইকাৰণে গানো হিট হৈছে আৰু লগে লগে তোমালোকৰ জুটিটোকো মানুহে চিনি পাইছে, নহয় জানো? ভাল আছে। এবাৰ বিহুত তেনেকুৱা একেলগে কিবা কৰিছা নেকি কাম দুয়োগৰাকী? নাই কৰা, ৰিচেণ্টলি মোৰ এটা গান জুবিনদা আৰু মোৰ ফটিকা, এইটো খুব ভাল হৈছে, কাৰণ কি ৰাইজে আঁকোৱালি লৈছে আৰু অলৰেডি মোৰ এটা ভাল লাগিছে যে মোৰ নিজৰ ইউটিউবৰ একাউণ্টৰ পৰা ফাৰ্ষ্ট টাইম 2 মিলিয়নছ হৈ গৈছে। তো সেইটো গান এতিয়া মোৰ ভাল লাগে যে য'তে ত'তে ফটিকা গানটো শুনিব পাওঁ, ষ্টেজত গ'লে প্ৰায় ৰিকুৱেষ্টবোৰ পাওঁ, গতিকে মোৰ সেইটোৱে নতুন মানে কাম। আৰু এতিয়া বহুতটা প্ৰজেক্ট কৰি আছোঁ, কিন্তু বিহু পাছতহে ৰিলিজ কৰিম। শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বাবুদা, আৰু এটা প্ৰশ্নলৈ আহোঁ আপোনাৰ মাজলৈ। ডুবাইত যাব যিহেতু, ডুবাইত গৈ অসমৰ কথা কি কি ক'ব কওকচোন? অসম তাতে আচলতে কি ডুবাইৰ অসমীয়া যিখিনি আছে সেইখিনিয়ে মাতিছে। মই তাৰে আগৰ বাৰ কুৱেইটত গৈছিলোঁ, চেম আৰু একে মানে বস্তুবিলাক। তাতে গৈ মানে কি অসমৰ কথাটো ক'বই লাগিব, অসমখন মানে তেওঁলোকে আচলতে কি হয় মই গম পালোঁ মানে কুৱেইটত গৈ, যে আমাক চাব বিচাৰে, মানে চব আৰ্টিষ্টকে চাব বিচাৰে কিন্তু চাব নাপায়, সেইকাৰণে তেওঁলোকে মাতে আচলতে। আৰু বহুত বেয়া লাগে, তেওঁলোকে বহুত ফূৰ্তি কৰে আচলতে। স্কুলৰ বাকৰি শিকিছিলোঁ খুব খাই জাতি বাঁহৰে চাৰি, দেউতাই পঢ়াইছিল সদায় গধূলি, নোৱাৰিলে পাৰিছিল এসোপামান বকনি, ভয়তে উচুপি কান্দিছিলোঁ আইতাৰ কোচতে সোমাইছিলোঁ, নজনাকৈ টোপনি গ'লো শুনি আইতাৰ সাধু, শুন শুনালি দিনৰ ছবি, ভাল লাগে মোৰ আজিও ভাবি, শুন শুনালি দিনৰ ছবি, ভাল লাগে মোৰ আজিও ভাবি। ধন্যবাদ দুইগৰাকীকে, তিনিগৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এনেধৰণেই নতুন নতুন গান লৈ নতুন নতুন চিন্তাৰে বাবু, স্বৰাজ আৰু ময়ূৰী আহি আছে আপোনালোকৰ মাজলৈ। অনুষ্ঠান এতিয়াও শেষ হোৱা নাই, চাই থাকক। ইয়াৰ পিছতে ৰিংকু প্ৰিয়ম আৰু ধীৰাজ আছে আমাৰ সৈতে, আৰু জনপ্ৰিয় গান আছে, আৰু তেওঁলোকে কেনেধৰণে সাজু হৈছে আপোনালোকৰ বাবে যাবলৈ, আপোনালোকৰ কাষলৈ যাবলৈ, চাই থাকক মোৰ সৈতে এখন্তেক। এটা চমু বিৰতি লৈছোঁ, বিৰতিৰ পিছত পুনৰ উভতি আহিম এখন্তেক। এগৰাকী দুগৰাকীকৈ প্ৰায় 20 গৰাকী জনপ্ৰিয় শিল্পীৰ কাষলৈ আজিৰ দিনটোত মই গ'লোঁ আৰু উপস্থিত হ'লোঁ, তেওঁলোকৰ সৈতে কথা পাতিলোঁ যথেষ্ট কথা, বিহু মঞ্চৰ বাবে কেনেধৰণে সাজু হৈছে আৰু কেইবাটাও প্ৰশ্ন লৈ তেওঁলোকৰ ওচৰলৈ গৈছিলোঁ। আৰু এইবাৰ মই আছোঁ সকলোৰে চিনাকি শেখৰ গোস্বামীৰ কাষত। শেখৰ দা, স্বাগতম জনাইছোঁ। আৰু শেখৰ দাৰ কথা ক'বই নালাগে, শেখৰ দা এইবাৰ আকৌতো জুবিনদাৰ লগতে, জুবিনদাৰ লগতে এতিয়ালৈকে জুবিনদাৰ কেইখন বুক হৈছে কিবা আনুমানিক হিচাপ? মে'ৰ চাগে 18 মানলৈকে বুক হৈছে নেকি, মানে মে'ৰ 18লৈকে আপুনিও বুক? অঁ বুক। আৰু এয়া আছে শেখৰ গোস্বামী আৰু জুবিন গাৰ্গৰ প্ৰতিটো মঞ্চৰ প্ৰতিটো গীতৰ আঁৰতেই হৈছে শেখৰ গোস্বামী। গতিকে শেখৰ দা, এই
এইটো ষ্টুডিঅ'ৰ পৰা ৰুদ্ৰাক্স আছে মই কৈছোঁ যে ৰুদ্ৰাক্স ৰুদ্ৰাক্স মোৰ একদম নিজৰ নিজৰ কাৰণ বাবলি মোৰ ভাই চ' তাৰ আমি নিজে আমি ভাবি আগত বহুত মানে আশা আছিল কিবা এটা এনেকুৱা ইভেণ্ট হেৰি কৰা তো বাবলিয়ে এতিয়া খুলিলে তাতে আমাৰ গোটেইখিনি আছে ধীৰাজ বাবু স্বৰাজ ৰিংকু গোটেইখিনি প্ৰায় প্ৰিয় আমাৰ ময়ূৰী চব আছে এইবাৰ বিহুত চবকে চাগে যোগাযোগ কমিটিয়ে ৰুদ্ৰাক্ষৰ থ্ৰুদিয়ে কৰিব লাগিব চ' সি খুব কষ্ট কৰি আছে লগত নিপজ্যোতি আছে দিগন্ত আছে গোটেইখিনি বস্তু ভালকৈ চাই আছে চ' ময়ো সদায় তাক যিখিনি পাৰোঁ মোৰ ফালৰ পৰা হেল্প কৰি দিছোঁ আৰু এইটো ষ্টুডিঅ' মানে যদিও মোৰ ষ্টুডিঅ' বাকী ইহঁতৰ চবৰে এইটো আমাৰ আড্ডাৰ থলী আছে ইয়াতেই সৃষ্টি হয় বহুত জনপ্ৰিয় গান গান হয় উইদাউট আড্ডা গান নহয় আড্ডা হয় গান হয় তাৰপিছত ইয়াৰ পৰা ওলাই যায় ইয়াৰ পৰা ভাল বেয়া কি কৰিম গানটো কেনেকুৱা কৰিম ইভেন ভিডিঅ' কৰিঅ'গ্ৰাফীৰ চিন্তাটো ইয়াতে হৈ যায় মানে আৰু সৃষ্টিৰ সৃষ্টিৰ আচলতে এখন কি বুলি ক'ম পাঠালা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ৰুদ্ৰাক্স এইবাৰ ৰুদ্ৰাক্সে যথেষ্ট মই বুজাই কৈছোঁ যেতিয়া হয়নে এনেকুৱা নহয় আমি গোটেইকেইটাই মিলি পেলাই এটা ভাল কাম এটা কৰি আছোঁ আমাক বহুতে ছাপৰ্টো কৰি আছে এইবাৰ ৰুদ্ৰাক্স ধনী হ'ব সেই ধনী হোৱা কথা নহয় ধনী হোৱা কথা নহয় আমি গোটেইখিনি মিলি পেলাই কৰি আছোঁ হয় আমাক চবে ছাপৰ্ট কৰি আছে চাওঁ আৰু আগলৈ কিমান কৰি যাব পাৰোঁ শুভেচ্ছা থাকিল বিহুৰ বাবেও আৰু অনাগত এই কামটোৰ বাবেও ৰিংকু আৰু ধীৰাজ আছে দুয়োগৰাকী সকলোৰে চিনাকি ৰিংকু ধীৰাজ স্বাগতম দুয়োগৰাকীকে শুভেচ্ছা আগতীয়াকৈ জ্ঞাপন কৰিছোঁ বিহুৰ বাবে ক'ত ক'ত এইবাৰ দেখা পাব এইবাৰ অসমৰ বিভিন্ন প্ৰান্তত দেখা পাব গুৱাহাটীতো দেখা পাব প্ৰায় শ্ব' এতিয়া বুকিং চলি আছে এইবাৰ চাওঁ কিমান ৰঙীন কৰোঁ ধীৰাজ অনুষ্ঠানবিলাকৰ কাৰণে ফোন কৰি আছে হৈছে দুই এটা অনুষ্ঠান হৈছে গুৱাহাটীতো আছে ৰঙীয়াৰ ফালে আছে নলবাৰীৰ ফালে আছে তাকে ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ কেনেকুৱা হয় ভাল প্ৰতি বছৰে যেনেকৈ মৰম দিছে ৰাইজে আজিলৈ আৰু আগন্তুক এইবেলিও ৰাইজে মৰম দিবলৈ কামনা কৰিছোঁ ৰাইজৰ আচলতে আমিও সম্পূৰ্ণ মানে চেষ্টা কৰোঁ ৰাইজক মানে এই বিহুৰ দিনকেইটা খুব আনন্দৰ দিন অসমীয়া বাপতিখন চ' এই দিনকেইটাত আমিও মানে খুব কষ্ট কৰোঁ খুব চেষ্টা কৰোঁ ৰাইজক যিখিনি আমাৰ পৰা যিখিনি বিচাৰে আমিও সেইখিনি মানে দিবলৈ চেষ্টা কৰোঁ ৰাইজক ৰিংকু সাজপাৰ কি পিন্ধি যাবা এবাৰ সাজপাৰ পৰম্পৰাগত মই অলপ নিজে ডিজাইন কৰিছোঁ ডিজাইন কৰিছোঁ অলপ ট্ৰেডিশ্যনেল থাকিব তাত অলপ ট্ৰেডিশ্যনেল প্লাছ অলপ মডাৰ্ণ মিক্স থাকিব কিন্তু একদম মাৰ্জিত হ'ব তোমাৰ একে হ'ব চাগে মাৰ্জিত সাজপাৰে পিন্ধোঁ কিন্তু একেবাৰে ট্ৰেডিশ্যনেল মই খুব কম পিন্ধোঁ তথাপি এইবাৰ ভাবিছোঁ দুই এটিমান ট্ৰেডিশ্যনেল কাপোৰ পিন্ধিম তাকে চিন্তা কৰি আছোঁ মাননি আৰু সময় প্ৰশ্নটো চবলৈকে গৈছে তোমালোকৰ যাব সময়টো বিশেষকৈ আমাৰ বাৰটাৰ আগত হ'লে ভাল সেই গোৱাটো আৰু কমিটি ড্ৰাইভাৰটো থাকে তেওঁলোকে যদি এইটো মানে মানি চলায় এইটো বহুত ভাল হয় আৰু এনে লোকেলত ওৱান লাখ আৰু প্লাছ বাহিৰত এনেকৈ কৰিছোঁ ডেৰ লাখ দুই লাখ এনেকৈ কৰিছোঁ সময়টোৰ কথা ক'ব লাগে সময়টো আচলতে সোনকালে হ'লে ভাল হয় কাৰণ মানে আমাৰ শিল্পীসকলৰ এইকেইদিনত খুব কষ্ট হয় সদায় শ্ব' থাকে মানে বেছি দেৰিকৈ হ'লে মানে গান গোৱাৰ সেই মেণ্টেলিটিটো নাথাকে গৈ যদি অনুষ্ঠানটোত বহুত সময় ৰখিবলগীয়া হয় তো বাৰটাত মানে অনুষ্ঠানটো সমাপ্ত কৰা খুব অসম্ভৱ কমিটিৰ ফালৰ পৰা কাৰণ অনুষ্ঠান বহুতখিনি থাকে তথাপি ধৰক এক বজালৈ ভিতৰত যদি অনুষ্ঠানবিলাক শেষ হয় তেতিয়া আমি আহি পিনে আকৌ মানে ৰেষ্ট ল'ব পাৰোঁ পিছদিনাখনৰ অনুষ্ঠানৰ কাৰণে আমি সাজিব পাৰোঁ মই দুয়োগৰাকীৰ ভিতৰত তুমিও এটা শুনাব লাগিব আৰু ধীৰাজে শুনাব লাগিব ধীৰাজে খুব ধুনীয়া গজল গোৱা কিন্তু আজি আমি গজল নুশুনো এই পৰিৱেশটো গজল শুনাৰ নহয় তথাপি তোমাৰ নিজৰ গান কিবা এটা শুনাব লাগে ৰিংকুৰ ওচৰলৈ যাম আজি না সিম গোটেই ৰাতি কৰিম বদমাচি হলে হৈ যাওক আমাৰ ফাঁচি তাতো আমি ৰাজি আজ হি ফুলন পাৰ্টি গৰ হ তুম চাথি না হৰি না কৈ মাফি যদি তুমি আহিছা নাচো বুলি ভাবিছা সব কথা বাদ দিয়া ধাম ধুম নাচি দিয়া ডান্স ফ্লোর মেহ জো হম ফির কিসকো কেসা গম খুদ পে হে ক্যা শরম ইটস টাইম গনা বি গরম আরে আজারে ইউ আর ওনলি মোর না রে না জারে ইউ ক্যান বি সো বোর গান্ডু আসলেতে এই গানটোত আছে তিনিটা ভাষাৰ আমি শব্দ এনেকৈ মানে সংমিশ্ৰণ কৰি গানটো কৰিছোঁ হিন্দী অসমীয়া আৰু ইংলিছ মানে চেষ্টা কৰিছোঁ নতুন এটা কিবা এটা কৰিবলৈ চাওঁ ৰাইজে আশা কৰিছোঁ আগলৈ ল'বলৈ আশা ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰিংকু তোমাৰ ওচৰলৈ আহিছোঁ আৰু তোমাৰ কেনেকুৱা গীতেৰে তুমি ৰাইজৰ মাজলৈ যাবা মোৰ প্ৰথমে মোৰ নিজৰ গীতেৰে যাম আৰু তাৰপিছত ন পুৰণি গীত কিছুমান লৈ যাম আৰু নিউজ এইটিনৰ তৰফৰ পৰা মই এটি অনুৰোধ কৰিব বিচাৰিছোঁ অসমীয়া ৰাইজক
যাতে পুৰণি সকলোকে জীয়াই ৰখায়, তেওঁলোকৰ যাতে আমাকো মাতে আৰু যাতে পুৰণি এজন শিল্পী হ'লেও তেওঁলোকে মাতে, কাৰণ পুৰণিবিলাক জীয়াই থাকিলেও আমি জীয়াই থাকিম, আমি জীয়াই থাকিলে পুৰণিবিলাক জীয়াই থাকিব আৰু ইজনে সিজন সহায় কৰিব লাগিব, সেইটোৱে কথা আৰু। অ দেহি গোলাপ ফুল তোমাক দেখি মন হয় চুলবুল, অ দেহি কপ ফুল তোমাক দেখি মন হয় বুলবুল, হাততে যে তুকার জোন এক হাততে যে তুকার বোন এনে দুনিয়া শুন, তুমি এ নাহর তুমি এ তগর খসাকে তুমি বিউটিফুল, ও দেহি গোলাপ ফুল তোমাক দেখিলে হৈ যায় ভুল, ও দেহি কপ ফুল তোমাক দেখি মোর হৈ জুল ভুল। এইটো গীতটো ধন্যবাদ। তোমাৰ আমেরিকা জাপানত এবাৰ শুনিব পাৰিম নেকি? জোনতৰা জিলকে ৰাতিৰ আকাশত শুন তুমি আছানে মোৰ কপালত, সপোনৰে পজাতো সযতনে ৰাগিছো ভাঙি যাব গলে ৰি থৈ ভাঙি যাব গলে ৰি থৈ, হো মোৰে মৰমি মন সতন ৰাতি ৰাতি দুচকুৰ ভাঙিছা শয়ন, মো মোৰে মৰমি মন সতন ৰাতি ৰাতি দুচকুৰ ভাঙিছা শয়ন, কিয়বাৰ হ'লো মই তোমাতে মগন, অ বনী নিৰলা তোমাৰ প্ৰেমত পগলা, তুমি মৰম নিদিলে মৰিয়ে যাম বলা, খং উঠিব লাগিলে দিখন দিন নহয় দূৰ তাতে ডুবি মৰি যাম অ নিৰলা। অসমৰ ২০গৰাকী শিল্পী, জনপ্ৰিয় কণ্ঠশিল্পী আজি মোৰ সৈতে, আৰু এইবাৰ মোৰ সৈতে উপস্থিত আছে শ্ৰদ্ধাৰ শিল্পী, জনপ্ৰিয় কণ্ঠশিল্পী সীমান্ত শেখৰ। সীমান্ত দা, স্বাগতম জনাইছোঁ। আৰু আমি ঘৰে ঘৰে গৈছোঁ আজি আৰু প্ৰস্তুতিৰ বিষয়ে জানিছোঁ যে বিহুৰ বাবে কেনেধৰণে সাজু হৈছে। চক্ৰ, বিহুৰ কাৰণে নহয়, আচলতে মই কণ্টিনিউৱাছ গোটেই বছৰটোৱেই শ্ব' কৰিছোঁ আৰু বিহু বুলি খুব স্পেচিয়েল কিবা এটা নাথাকে, আমাৰ অলৰেডি এটা ছেটে থাকে মোৰ গোটেই বেণ্ডটোৰ। আমি এতিয়া কলেজ ফেষ্টবিলাক আমাৰ অলমষ্ট শেষ হ'ব হৈছে, আমি 1 এপ্ৰিলত শেষ কৰিম কলেজ ফেষ্ট NIT শিলচৰ। শিলচৰৰ পিছত কণ্টিনিউৱাছলি বিহুৰ শ্ব' এগালমান আছে, তেতিয়া আমি শ্ব' কৰি আছোঁ বেংগালোৰ, কলকাতা, দিল্লী। চ' থ্ৰু আউট দ্য ইয়েৰ মোৰ শ্ব' আছে। গুৱাহাটীৰ বিহু মঞ্চত হয়তো আপুনি থাকিব, বাহিৰৰ বিহু মঞ্চৰ পৰাও আপোনাৰ অফাৰ আহিছে, গুৱাহাটীৰ স্পেচিয়েলি গুৱাহাটীৰ দৰ্শকসকলৰ কাৰণে ক'ত ক'ত লগ পাব আপোনাক? গুৱাহাটীত মই আছোঁ, ভৰলুত আছোঁ, গুৱাহাটী চানমাৰী বিহুতলিত মই আছোঁ, গুৱাহাটী আজাৰা বিহুতলিত মই আছোঁ, তাৰপিছত আৰু 3-4খনমান বিহুতলী হয়তো আছে, মোৰ গোটেইখিনি মনত নাই এতিয়া। বাহিৰততো আমি বঙাইগাঁও কৰি আছোঁ, গোৱালপাৰা কৰি আছোঁ, শিৱসাগৰ কৰি আছোঁ, যোৰহাট কৰি আছোঁ। চ' মেক্সিমাম বিহু আমাৰ আছে এইবাৰ আমি কৰি আছোঁ। দ্বিতীয়টো প্ৰশ্ন, সাজপাৰক লৈ প্ৰশ্ন এটা উত্থাপিত হয় প্ৰতি বছৰে, পৰম্পৰাগত সাজপাৰ নে আপোনাৰ কোনোবা ডিজাইনাৰ থাকিব? মোৰ আচলতে মোৰ এটা ফুল টীম থাকে, আচলতে তেনেকুৱাকৈ মই আজিলৈকে কৰাই নাই। মোৰ এটা অফিচিয়েল ফটোগ্ৰাফাৰ থাকে, মোৰ এটা ফিক্স বেণ্ড আছে, আজি 4 বছৰৰ পৰা বেণ্ডটোৱে কাম কৰি আছে। মোৰ দুটা ফিক্স ডিজাইনাৰ আছে, এটাটো আদিত্যম শইকীয়া মোৰ নিজৰ ডিজাইনাৰ, প্লাছ জিতুমণি তেৰণ আছে, এইটো আৰু য়ানা নগবা আছে, য়ানা ইজ ওৱান অফ দ্য মোষ্ট পপুলাৰ ইন এণ্টায়াৰ ইণ্ডিয়া। চ' এই 3জন ডিজাইনাৰে মোৰ কাৰণে সদায় ড্ৰেছটো কৰে, গতিকে মই ইমান বেছি চিন্তা কৰিব লগা নহয় যে মই কোনটো পিন্ধিম, তাতকৈ বেছি সিহঁতি চিন্তা কৰে যে ই কোনটো পিন্ধিব। আৰু গতিকে সেই চেপ্টাৰটো লৈ পেলাই মোৰ আজিলৈকে প্ৰব্লেম এইটো কাৰণে হোৱা নাই যে মোৰ ড্ৰেছ ডিজাইনাৰে আগতে ডিজাইন কৰে যে এইখন ষ্টেজৰ কাৰণে সীমান্ত কোনটো ড্ৰেছে শুৱাব বা ভাল লাগিব, সেইকাৰণে সেইটো বাই দ্য গ্ৰেচ অফ গড। আৰু মোৰ ডিজাইনাৰকেইটাৰ এফৰ্টত মই অলপ দেখিবলৈ ভাল হৈ থাকোঁ ষ্টেজৰ ওপৰত, যিটো বস্তু মোৰ কাম্য নহয় আচলতে। মোৰ তৃতীয়টো প্ৰশ্ন, হিন্দী গান, আৰু আপুনি কোক ষ্টুডিঅ'ত যোৱাৰ পিছত আপুনি মঞ্চত হিন্দী গান গাবলগীয়া হৈছে, এইবাৰ যদি অফাৰ আহে যে হিন্দী গান গাব লাগিব মঞ্চত, বিহু মঞ্চত, আপোনাৰ ফালৰ পৰা ৰিয়েকশ্যন কি হ'ব, বা যদি বিহু কমিটিয়ে কয় যে গাব নোৱাৰিব তেতিয়া কি হ'ব? নহয় মই সেইটো বস্তু মই ৰাইজৰ ওপৰত এৰোঁ, আচলতে বিহু কমিটিখনে আচলতে ৰাইজকহে ৰিপ্ৰেজেণ্ট কৰে, গতিকে তাত দুটা বস্তু কেতিয়াও নহয় যে বিহু কমিটি কিবা ক'ব, ৰাইজে কিবা ক'ব, ৰাইজে যিটো বিচাৰিব বা অডিয়েঞ্চে যিটো বিচাৰিব বিহু কমিটি সেইটো ক'বলৈ ক'বই লাগিব, বিকজ তেহেঁতে ৰিপ্ৰেজেণ্ট কৰিছে। তো মোৰ চিন্তাটো এনেকুৱা যে হিন্দী গোৱা বা নোগোৱা লৈ পেলাই কণ্ট্ৰভাৰ্চিটো ক্ৰিয়েট কৰি পেলাই নিজৰ ক্ৰিয়েটিভিটিখিনি লুজ কৰাৰ কোনো কাৰণ নাই। মই এটা কথাই চিন্তা কৰোঁ, যদি মোৰ সন্মুখত বহি থকা অডিয়েঞ্চখিনিয়ে মোক বিচাৰে যে সীমান্ত, সাধাৰণতে সদায় মোৰ অডিয়েঞ্চখিনি মোৰ গানকেইটাই শুনিবলৈ বিচাৰে, য'তে মই বেলেগৰ গান গাবলগা নহয় বা মই নাগাওঁ, সেইটো এটা বেলেগ চেপ্টাৰ। কিন্তু দেট ইজ ভেৰি ফ্ৰেংকলি স্পিকিং যে মোৰ নিজৰে ইমান সোপা গান আছে, তাৰ মাজত বেলেগ এটা গান একমোডেট কৰাৰ মোৰ কোনো আচলতে জেগাও নাইকিয়া বা দৰকাৰো নাইকিয়া। গতিকে
মই যিকেইটা ধৰক নতুনকৈ ফিউজন যিটো কৰিছোঁ দেখাই খাবৰ লগত, সেই ডেফিনেটলি এইটো যদি ৰাইজে যদি ভাবে যে সীমান্ত গীতটো আমি শুনিব বিচাৰিছোঁ তেতিয়া মইতো গাবই লাগিব, বিকজ ষ্টেজৰ ওপৰত উঠি থকা সময়ত মোৰ চইচ কেতিয়াও নচলে, অডিয়েঞ্চৰ চইচে সদায় চলিব। মোৰ সন্মুখত বহি থকা অডিয়েঞ্চখিনি মোৰ কাৰণে আবেলি 6টা বজাৰ পৰা ৰাতি 11টা বজাত মঞ্চত উঠালৈকে বহি থাকে। চ' মোৰ প্ৰিফাৰেঞ্চখিনি সেই অডিয়েঞ্চখিনিহে, মোৰ প্ৰিফাৰেঞ্চ মই নিজে কেতিয়াও নহয় ষ্টেজৰ ওপৰত। গতিকে মই কি গাম সেইটোৱে আপোনালোকে শুনিব লাগিব, সেই ইগ'টোৰ পৰা মই সদায় আঁতৰি থাকোঁ। ষষ্ঠটো প্ৰশ্ন, মঞ্চত কোনখিনি সময়ত উঠি আপুনি ভাল পায়? কাৰণ জনপ্ৰিয় শিল্পীসকলক ৰখাই থৈ দিয়ে, 1 বাজি যায়গৈ, কেতিয়াবা 12 বাজি গুচি যায়গৈ, তেতিয়ালৈকে মঞ্চত উঠিব নোৱাৰে। গতিকে আপোনাৰ কোনখিনি সময়, কোনখিনি ইমান সময়ৰ পৰা ইমান সময়লৈ, কোনখিনি সময়ত ষ্টেজত উঠি ভাল পায়? চক্ৰ, খুব ধুনীয়া কুৱেশ্যন এটা সুধিছা। এই বস্তুটো লৈ পেলাই সদায় প্ৰশাসনৰ মাজত সোমাব লগা হ'ল যে 12টাৰ আগত ফিনিছ কৰিব লাগে। কিন্তু আজিলৈ সঁচা কথা যদি ক'বলৈ যাওঁ ন, এজন ছিংগাৰৰ আটাইতকৈ বেষ্ট পাৰফৰ্মেঞ্চ টাইমটো থাকে সদায় 9:30 পৰা 9টা বজাৰ ভিতৰত। তো সীমান্ত দা, মঞ্চত উঠাৰ সন্মুখত ইমানখিনি কথা গম পালোঁ, মঞ্চত উঠি কোনটো গীতেৰে আৰম্ভ কৰিব আৰু এইবাৰ কোনটো গীতক বেছি প্ৰাধান্য দিব আপোনাৰ নিজৰ? এইবাৰ নতুন গানটো ওলাইছে, মইনা টাইগাৰ নহয় মই বুলি গানটো, সেই গানটো মই এইবাৰ অকণমান বেছি প্ৰাধান্য দিম বুলি ভাবিছোঁ, বিকজ এইটো নতুন গান আৰু মোৰতো পুৰণি গানবোৰ আছে, সেইবোৰ গানটো গাবই লাগিব। আৰু এটা নতুন গান খুব ভাল হৈছে, মডাৰ্ণ ছং এটা, সেইটো এবাৰ গাম বুলি ভাবিছোঁ। বাৰিষা ৰাতি তোমাৰ কবি মনত পৰেনে অৰুন্ধতি, মোক নাপালে মৰি যাম বুলি কোৱা মনত পৰেনে অৰুন্ধতি, অৰুন্ধতি আছে জানো ঠত মই গোৱা গানেতি। এইবাৰ মোৰ সৈতে উপস্থিত আছে জনপ্ৰিয় কণ্ঠশিল্পী, শ্ৰদ্ধাৰ শিল্পী বিদ্যাসাগৰ ডাঙৰীয়া। স্বাগতম বিদ্যাদা। ধন্যবাদ। আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ৰঙালী বিহুৰ। ময়ো নিউজ 18ৰ জৰিয়তে আগতীয়াকৈ বিহুৰ শুভেচ্ছা জনাইছোঁ। মই 3টা প্ৰশ্ন লৈ আহিছোঁ বিশেষকৈ, আজি সকলো শিল্পীৰ ঘৰে ঘৰে আমি গৈছোঁ। প্ৰথম প্ৰশ্নটো হৈছে যে প্ৰতিবছৰে এটা কথা চৰ্চাত থাকে যে হিন্দী গান গাবনে নাগায় শিল্পীসকলে, একেটা প্ৰশ্ন আপোনালৈ। সেইটো আচলতে সম্পূৰ্ণ নিজৰ ব্যক্তিগত কথা, মই অসমীয়া গীত মাতৰ লগতেই জড়িত, মই সকলো ৰাইজে জানেই, গতিকে মই হিন্দী গীত মই পক্ষপাতি নহয়, মই ব্যক্তিগতভাৱে মই পক্ষপাতি নহয় আৰু গোৱাও নাই, নাগাওঁ, ভৱিষ্যতলৈ নাগাওঁ। দ্বিতীয়টো প্ৰশ্ন, সাজপাৰ, প্ৰথম 3দিন বিহুৰ প্ৰথম 3দিন পৰম্পৰাগত সাজপাৰ পৰিধান কৰিবলৈ বিভিন্ন বিহু কমিটিয়ে আহ্বান জনায়, ধুতি পৰ্যন্ত পায়গৈ, এইবাৰ এই প্ৰশ্নটো যদি উত্থাপিত হয় তেতিয়া তাৰ উত্তৰ কি হ'ব আপোনাৰ? এইবাৰ নোহোৱাটো ভাল, কাৰণ এইটো বাৰে বাৰে সুকীয়াই থকাটো মই বৰ বেছি ভাল কথা বুলি নাভাবোঁ। নিজৰ দায়িত্ববোধৰ ওপৰত নিৰ্ভৰ কৰে, শিল্পীসকলৰ আহ্বায়ক সমিতিসকলোৰে, জাতীয় পৰম্পৰাটো নিজৰ ৰক্ষা কৰাটো সকলোৰে দায়িত্ব, আমি বাহিৰত কি বুলি দেখুৱাম, গতিকে আমি নিজৰ নিজৰ দায়িত্বৰ ওপৰত নিৰ্ভৰ কৰে, মই যিমানখিনি পাৰিছোঁ আজিলৈকে মেইনটেইন কৰিব ট্ৰাই কৰিছোঁ। আপুনি কি কেনেকুৱা পিন্ধিব এবাৰ? ট্ৰেডিশ্যন যোৱা বছৰ তাৰ আগৰ বছৰ বা আহ্বায়ক সমিতিয়ে নকওঁতেও মই অসমীয়া সাজপাৰ পৰিধান কৰিছোঁ, যোৱা বছৰো পিন্ধিছোঁ, এইবাৰো নিশ্চয় পিন্ধিম। নিশ্চয়। গুৱাহাটীৰ বিশেষকৈ কোনকেইখন মঞ্চত এইবাৰ ৰাইজে আপোনাক দেখিবলৈ পাব? এতিয়ালৈকে কাহিলীপাৰা, বুন্দা, এনেকৈ কথা বতৰা হৈ আছে, মানে ফাইনেল হৈছে, বাকী ফোনা ফোনি বহুত আহি আছে গুৱাহাটীৰ, কিন্তু এতিয়ালৈকে এগ্ৰিমেণ্ট হোৱা নাই। এনেই গোটেই অসম ভিত্তিত এতিয়ালৈকে মোৰ টোটেল 8খন প্ৰগ্ৰেম বুকিং হৈছে। শুভেচ্ছা জনাইছোঁ আৰু যাতে প্ৰগ্ৰেম আহক আপোনালৈ আৰু ৰাইজে আমন্ত্ৰণ কৰক। তৃতীয় প্ৰশ্নটো সুধিলে হয়তো অকণমান উত্তৰ দিবলৈ বেয়াও পাব পাৰে, কিন্তু সোধাটো আমাৰ দায়িত্ব, যিহেতু ৰাইজৰ শিল্পী আপোনালোক, ৰাইজৰ মাজত থাকে, ৰাইজে এটা মাননি আপোনালোকৰ বাবে আগবঢ়ায় প্ৰতিখন বিহু কমিটিয়ে। মই যদি সুধোঁ গুৱাহাটীত আপুনি কিমান মাননিত যাব আৰু গুৱাহাটীৰ বাহিৰত আপুনি কিমানত ফিক্স কৰিছে? মই বলে পৰা মানে ভাৰ হিচাপে থাকোঁ সদায়, যাতে মোৰ ভাৰটো ভুকিব পাৰে, বহুত বেছি এক্সেচিভ মই দাম নকৰোঁ, মোৰ চলি থাকিব পৰাকৈ, ৰাইজে নিব পৰাকৈ মই একেবাৰে লাষ্ট কৰিব পৰা ৰেটটো গুৱাহাটীত 1 লাখৰ ভিতৰত কৰি আছোঁ, আৰু বাহিৰত যিহেতু কমিউনিকেশ্যনৰ খৰচ এটা আহি যায়, তাৰ ওপৰঞ্চি মই গাড়ী প্ৰায় 5-6খনমান গাড়ী যায়, গোটেইখিনি মিলাই 1.5ৰ ভিতৰত, 1.5 পৰা 170ৰ ভিতৰত কৰিম।
পৰৱৰ্তী প্ৰশ্নটো আমি গম পাওঁ যে বিভিন্ন মঞ্চলৈ শিল্পীসকল দেৰিকৈ যায় বা শিল্পীগৰাকী আহিব আহিব বুলি এনাউন্স কৰি থকা হয়। তো বিদ্যাদা, মই যদি আপোনাক সুধোঁ আপুনি মঞ্চলৈ গুৱাহাটীৰ আৰু গুৱাহাটীৰ বাহিৰৰ কিমান সময় নিৰ্ধাৰণ কৰি দিছে, ইমানখিনি সময়ত বিদ্যাসাগৰ মঞ্চত উঠিব কিমান সময়? মই মোৰ এটা খুব মই টাইমৰ প্ৰতি খুব নজৰ ৰাখোঁ যে মোক লৈ যাতে আহ্বায়ক সমিতিয়ে কেতিয়াও বিপদত নপৰে, এতিয়া সেইটো মই সদায় সচেতন হওঁ। আৰু আহ্বায়ক সমিতিক এটা কথা মই কওঁ যে মোৰ ক্ষেত্ৰত যাতে আপোনালোকে এঘণ্টা আগতীয়াকৈ সময় নিদিয়ে, মোক প্ৰপাৰ টাইম দিব, মই সময়ত গৈ পাম, মোক লৈ চিন্তা কৰিব নালাগে। আৰু এইবাৰ মই নিৰ্দিষ্ট টাইম কৰিছোঁ যে 11টাৰ ভিতৰত মোক ষ্টেজ লাগিব, 1টা বজাৰ ভিতৰত মই শেষ কৰিম। আমাৰ শ্ৰদ্ধাৰ শিল্পী দীপালী বাইদেউ অসুস্থ, তেওঁৰ আশু আৰোগ্যৰ বাবে কিবা এটা ক'ব লাগিছিলে? নিশ্চয়, মই তেখেতৰ আশু আৰোগ্য কামনা কৰিছোঁ। কিন্তু যোৱাকালি নিশা ভাগত এটা মই মেছেজ পালোঁ, মেছেজটো অকস্মাত মোক মানে দুখ দিছিলে, কিন্তু আজি আকৌ গম পাইছোঁ যে এইটো সম্পূৰ্ণৰূপে মিছা কথা। গতিকে এনেকুৱা ধৰণৰ মিছাৰ আশ্ৰয় যাতে মানুহে নলয়, তেখেতৰ আশু আৰোগ্য কামনা কৰিছোঁ, তেখেত সুস্থ হৈ থাকক। যিহেতু তেখেত আমাৰ অসমীয়া সংগীতৰ ধাৰাৰ এটা সৃষ্টি কৰিছিলে, নতুন ধাৰাৰ, গতিকে তেখেত আমাৰ লগত থাকিলে আমি সাহস পাওঁ। বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ বিদ্যাদা, আৰু আশা কৰিছোঁ ৰাইজে আপোনাৰ গীত শুনি এবাৰ আনন্দ কৰিব, ফূৰ্তি কৰিব, নাচিব আৰু সোনকালে বিহু মঞ্চত গানবোৰ শেষ হ'ব। নিশ্চয়, মানে আগতে আমি গান শুনিবলৈ গৈছিলোঁ, এতিয়া নাচিবলৈ যায়, গতিকে শ্ৰোতাৰ ডিফাৰেঞ্চ হৈছে চিন্তাধাৰা, গতিকে আমি নচুৱাবৰ কাৰণে ৰেডি হৈছিলোঁ। আৰু এটা কথা জানি লওঁ, আপোনাৰ বহুকেইটা গীত জনপ্ৰিয় গীত, তাৰ ভিতৰত এবাৰ যদি ৰাইজে আহ্বান কৰে যে এইটো গীত লাগিব, সেইটো গীত লাগিব, সকলোৰে এইবিলাক পূৰণ কৰিব লাগে, তাৰ ভিতৰত যদি থাকি যায় শেষলৈ তেতিয়া? মই পৰাপক্ষত ট্ৰাই কৰোঁ নিজৰ গানকেইটা গাবৰ কাৰণে, আৰু জনপ্ৰিয় গীতকেইটাতো গাবই লাগিব। কেতিয়াবা থাকি যায়, থাকিলে মানুহ অকণ বেয়া পায় আৰু যে আমুক গানটো ৰিকুৱেষ্ট কৰিছিলোঁ থাকি গ'ল, কেতিয়াবা পাহৰণিত থাকি যায় আচলতে। ধন্যবাদ জ্ঞাপন কৰিছোঁ, বহুত বহুত ধন্যবাদ। এয়া আছিল বিদ্যাসাগৰ আৰু তেওঁ আপোনালোকৰ মাজলৈ আহি আছে, গতিকে ইয়াৰ পিছত মই আন আন শিল্পীসকলৰ কাষলৈ যাম, তেওঁলোকৰ মনৰ কথা জানিম আৰু মঞ্চলৈ তেওঁলোকে কেনেধৰণে কি কি গীতৰ উপহাৰ লৈ আপোনালোকৰ মাজলৈ যাব এই বিষয়ে আপোনালোকে গম পাই থাকিব। এটা চমু বিৰতি ল'ম, বিৰতিৰ পিছত পুনৰ উভতি আহিম, চাই থাকক মোৰ সৈতে এখন টেক। এইবাৰ মই উপস্থিত হৈছোঁহি আন এটা বাসগৃহ আৰু সেই বাসগৃহটো হৈছে গীতালী কাকতি, জনপ্ৰিয় কণ্ঠশিল্পী গীতালী কাকতি, আৰু তেওঁক আমি সকলোৱে কওঁ তেজপুৰৰ ছোৱালী, আৰু হেংদাংলৈ তেওঁ যোৱাটো বৰ্ষত যি ৰূপ দেখুৱালে আমাক, আৰু এইবাৰ বিহু মঞ্চত কি কৰে গীতালীয়ে জানিবৰ বাবে উপস্থিত হৈছোঁ। গীতালী স্বাগতম আৰু বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ, তোমালোকো থাকিলে আগতীয়াকৈ বিহুৰ শুভেচ্ছা। হেংদাংখন বাৰু আছে চাগে ঘৰত, দেখিছাই এখন লৈ থৈ দিছোঁ, এইবাৰো তেনেকুৱা প্লেনিং নহয় বাৰু, তথাপিতো মানে মই অফ ছিজনত যিমানখিনি শ্ব' কৰিলোঁ, যিমান মানে অসমত মই ঘূৰিলোঁ শ্ব' কৰিবলৈ গ'লোঁ, কিন্তু এটা বস্তু মোক আগতে কয়, মই লাগিলে যিয়েই ড্ৰেছ পিন্ধি নাযাওঁ কিন্তু এটাই কয় যে বাইদেউ পাকটো, মূৰৰ পাকটো লৈ আহিব। মই চবতকৈ বেছি ভাল লাগিছে লোৱাৰ আচামত, মোৰ আপাৰ আচামৰ কথাটো বাদেই দিছোঁ, লোৱাৰ আচামত সেইটো বস্তু কি একো গম নাপায়, কিন্তু মূৰত যে মই এখন কিবা মাৰিছোঁ সেইটো তেওঁলোকে এইটো বিৰাট ভাল পাইছে। সেইটো লৈ পেলাই অলপ বিতৰ্কও হৈছিলে বাৰু, কিন্তু ইমান ধুনীয়াকৈ আদৰি লৈছে সেই বস্তুটো, সঁচাকৈ ভাল লাগিছে মানে, যে গানৰ লগতে মোৰ ড্ৰেছৰতো মানে অকণমান গুৰুত্ব দিছে ৰাইজে মানে। মই সেই প্ৰশ্নটোলৈকে আহিছোঁ পোনে পোনে, যিহেতু যোৱাটো বৰ্ষত সাজপাৰক লৈ যথেষ্ট প্ৰশ্ন উত্থাপিত হ'ল, এইবাৰ গীতালী কাকতিক কোনটো ৰূপত দেখা পাম আমি, কি সাজপাৰ পৰিধান কৰিব? হয়তো চাদৰ মেখেলাটো থাকিবই, চাদৰ মেখেলা থাকিব, মূৰৰ পাকটো থাকিব নাই, মূৰৰ পাকটো অকণমান ভাবিছোঁ অলপ বেলেগ ধৰণে কৰোঁ বুলি, কিন্তু তথাপিতো আমি যিহেতু অসমীয়া, অসমীয়া ঠাঁচটো অকণমান থাকিলে বেছি ভাল পাব চাগে ৰাইজে। মই এতিয়ালৈকে ডিজাইনাৰ ওচৰলৈ যোৱা নাই, সময় পোৱা নাই আচলতে, গৈ চাওঁ চিন্তাটো কৰি কেনেকুৱা ধৰণৰ কৰিলে ভাল লাগিব। এইটো কোনো জাতি জনজাতিলৈ বুলি নহয়, মোক ভাল লগা এটা হ'ব লাগে খালি, কাৰণ যোৱা বছৰ তেনেকুৱা জাতি জনজাতি লৈ পেলাই অকণমান বিতৰ্কটো আহিছিলে, কিন্তু মই ভাবোঁ এইবাৰো বিতৰ্ক কৰিব নালাগে, মই বিতৰ্ক ছিংগাৰ হ'ব নিবিচাৰোঁ। মোৰ দ্বিতীয়টো প্ৰশ্ন হৈছে সময়, যিহেতু ইমান সময়ৰ বাবে অপেক্ষা কৰাই থৈ দিয়ে, তোমাৰ সময় কোনটো হ'ব, কিমানখিনি সময়ৰ ভিতৰত মঞ্চত উঠিবা এবাৰ? মই ভাবোঁ যোৱা বছৰো তেনেকৈ মেইনটেইন কৰি আহিছোঁ সময়টোৰ কাৰণে,
এক মানে 10টা 11টা ভিতৰত তেনেকে হলে মানে 2টা বজালে হেখবলে চতুৰ্থটো প্ৰশ্ন মই সকলোকে খুদিছো আপোনাকো খুদিছো সকলো উত্তৰটো দিছে মাননি কাৰণ ৰাইজে মাননিটো নিৰ্ধাৰণ কৰি দিয়ে ৰাইজৰ মাননিয়ে আপোনালোকে এটা পৰিশ্ৰমিক পায় গৰি এবাৰ আপুনি গুৱাহাটীত কিমান গুৱাহাটীৰ বাহিৰত কিমান এটো আসলে মই যোৱা বছৰ যিমান কৰিছো এবছৰ সিমানেই মোৰ একো তেনেকুৱা ধৰণৰ নাই যে এটা বছৰত বাঢ়ি বাঢ়ি যাব কিন্তু বাঢ়ি যাবলগীয়া কথাও কিয় কাৰণ মিউজিচিয়ান হওক গাড়ী হওক চাউণ্ড হওক সেইটো সদায় বাঢ়ি যায় কিন্তু আমাৰ প্ৰাপ্যটো সদায় কমি থাকে পঞ্চমটো প্ৰশ্ন হিন্দী গান হিন্দী গানক লৈ যথেষ্ট চৰ্চা চলি থাকে গীতালী কাকতিক যদি অনুৰোধ কৰে ৰাইজে আপুনি গীত গাবনে হিন্দী গান কিছুমান কমিটি আছে সকলো ধৰণৰ মানুহ যিহেতু ৰাইজ থাকে তাতে বড়ো আমি যিহেতু বড়ো গানো গাবলগীয়া হয় ৰাভা সংগীতো মানে ৰাভা গীতো গাবলগীয়া হয় আমাক মাজতে মোক আৰু কাৰ্বি গীতো গাবলৈ মই বাধ্য আমাৰ কাৰ্বি গীতেদি মই উঠাই নিবলগীয়া হৈছে বেংগলী যদি গীত গাবলগীয়া হয় হিন্দী ভাষী মানুহখিনিৰ কাৰণে মই হিন্দী গীততে গোৱাত একো আপত্তি নাই বুলি ভাবোঁ কিন্তু তথাপিতো বিহু যিহেতু মই এই 7 দিনলৈকে মই পৰাপক্ষত নাগাম তাৰপিছত মই চাগে যদি আৰু যদি আগত ভাগে বিচাৰি দিয়ে তেনেতো উপায় নাই আৰু তেনেকুৱা ধৰণৰ কথা কোনটো গীত এইবাৰ প্ৰাধান্য পাব আপোনাৰ মঞ্চত কোনটো গীত বিশেষ এটা গীত এইবৰ্ষৰ নামদাং নামদাং তোৰ শিলৰ খাকুৰ পৰে মই আহিছো ৰংপুৰ জিলালে পাওঁনে নাপাওঁ বুকুৰ বঙ বিচাৰি নাই নেজানো স্বৰ্গ দিওঁ দেশতে ও বান্ধিব খুজিছো খাকো আমাৰো জীৱনৰ শিলৰ নহয় পিছে দুখনী হৃদয়ৰ মৰম হ'ব য'ত অজৰ মৰ মৰম হ'ব য'ত অজৰ মৰ নাম দাঙৈ নাম দাঙৈ নাম দাঙৈ প্ৰতিগৰাকী শিল্পী সাজু হৈছে মঞ্চলৈ যাবৰ বাবে আৰু আপোনালোকক মনোৰঞ্জন দিবৰ বাবে মই বিভিন্ন শিল্পীসকলৰ কাষলৈ গৈছোঁ আৰু তেওঁলোকে ইতিমধ্যে অনুশীলন আৰম্ভ কৰিছে মোৰ সৈতে আছে এইবাৰ তপন তপন আৰু উজ্জ্বল দা দুয়োগৰাকীকে স্বাগতম জনাইছোঁ যিহেতু সময় একেবাৰে নাই মাজত মাত্ৰ কেইটামান দিন বাকী ৰাইজ অপেক্ষা আপোনালোকৰ বাবে তপন কোনটো গীত লৈ এইবাৰ তুমি আগবাঢ়িছা কোনকেইটা গীত লৈ গীত মই আৰম্ভণি কৰিম এবাৰ ডক্টৰ ভূপেন হাজৰিকাৰ এটি কালজয়ী বিহু নাম সকলোৱে জানে গীতটি চৰাই চিকুণে সেই গীতটিয়ে মানে বিহু নামেৰে মই আৰম্ভ কৰিম আৰু মোৰ নিজৰ গীত আছে বিহু নাম আছে সেইবিলাক আছে অনামিকা ছিৰিজৰ মই গোটেইবিলাক গীত এবাৰ লৈছোঁ অনামিকা এতিয়াও আছে অনামিকা ছিৰিজটো মোৰ আছে এবাৰ চতুৰ্থ বৰ্ষত ভৰি দিছে ওকে তো কোনটো গান শুনাব এতিয়া প্ৰেক্টিচ কৰি থকা আচ্ছা আমি এই এটা পলিটিক্স বুলি এটা কৰিছিলোঁ সেইটোকে অলপ শুনাইছোঁ হে সাধু কথা শুনিবা তৈৰ হে পলিটিক্স কৰিবা গগৈৰ হে পলিটিক্স কৰিবা গগৈৰ হে ভূগোল চাইছো আলি নানিবা বান্ধৈ বুৰঞ্জী নজনাকৈ হে সাধু কথা শুনিবা তৈৰ হে পলিটিক্স কৰিবা গগৈৰ হে পলিটিক্স কৰিবা গগৈৰ হে ভূগোল চাইছো আলি নানিবা বান্ধৈ বুৰঞ্জী নজনাকৈ ধন্যবাদ খুব সুন্দৰ কথা গীতৰ দুটামান প্ৰশ্ন সুধিম উত্তৰটো লগে লগে পালে ভাল লাগিব গুৱাহাটীৰ কোনকেইখন মঞ্চত পাম এবাৰ চলাপৰা পল্টন বজাৰ আৰু নুনমাটিত কথা পাতি আছে এতিয়ালৈকে মানে হেৰি হোৱা নাই মাননি কিমান গুৱাহাটীত মই 60-70 হাজাৰ ভিতৰত পৰম্পৰাগত সাজপাৰ এইবাৰ পিন্ধি পেলাই যাবা নে জিন্স বা পশ্চিমীয়া আমাৰ সাজপাৰ জেনেৰেলি আমি এটা সীমিত মাৰ্জিত আমি ড্ৰেছ কৰি যাওঁ শ্ব'বিলাকলৈ আৰু প্ৰথমকেইদিন আমি বিহুৰ 7 দিন অলপ মানে ট্ৰেডিশ্যনেল এটা থাকিব এইবাৰ মই উপস্থিত হৈছোঁহি ময়ূৰীৰ কাষত আৰু গম পাই সকলোৱে নাহৰেৰে আৰম্ভ আৰু এইবাৰ যথেষ্ট জনপ্ৰিয় হৈছে গীত ময়ূৰীৰ গতিকে ময়ূৰীৰ স্বাগতম আৰু মোৰ 4টা প্ৰশ্ন আপোনালৈ যাব আৰু সেই 4টা প্ৰশ্নৰ উত্তৰৰ পিছত আমি আপোনাৰ এটা গান শুনিম প্ৰথমটো প্ৰশ্ন হৈছে এইবাৰ মঞ্চলৈ যোৱাৰ সময়ত সদায় এটা কথা গম পাওঁ যে এটা বিতৰ্ক চলি থাকে সাজপাৰক লৈ বিতৰ্ক কি পৰিধান কৰি মঞ্চত উঠিব নাই মই মেখেলা চাদৰ পিন্ধিম তাত নতুনত্ব বুলি অকণমান ফিউজন ডিজাইনাৰ দিছোঁ অলপ ফিউজন কৰি বনাবলৈ গতিকে অসমীয়া সাজ পোছাক লগতে অসমীয়া ফিউজন অলপ থাকিব তেনেকৈ যাম বুলি ভাবিছোঁ এবাৰ দ্বিতীয় প্ৰশ্ন হৈছে হিন্দী গান হিন্দী গান যদি ৰাইজে কয় যে হিন্দী গান গাব লাগিব যদি কমিটিয়ে কয় হিন্দী গান গাব নিদিওঁ তেতিয়াহ'লে আপোনাৰ ফালৰ পৰা কি হ'ব
আমিতো রাইজৰ বাবেই হয়, এতিয়া কমিটিৰ বাবেও হয়, তথাপিও দুইটা সন্নিবিষ্ট কৰি পেলাই চাব লাগিব। যদি কমিটিয়েও কয়, লগতে ৰাইজেও কয়, তেতিয়াহ'লে ডেফিনেটলি আমি গাব লাগিব। আৰু যদি কমিটিয়ে কয় গাব নোৱাৰিব, তেনেহ'লে ৰাইজে বিচাৰিলেও চাগে আমি গাব নোৱাৰিম। হয়, গুৱাহাটীৰ কোনকেইখন মঞ্চত আপোনাক দেখা পাব? এতিয়ালৈকে কথা চলি আছে, দুই এখন এগ্ৰিমেণ্ট হৈছে, তথাপিও গুৱাহাটীৰ আমাৰ এৰেঞ্জাৰে গম পাব। এজন যুৱকৰ সৈতে মই কথা পাতিব বিচাৰিছোঁ আৰু অকণমান আহিলে ভাল হ'ব। সকলোৱে চিনি পায়, জনপ্ৰিয় কণ্ঠশিল্পী প্ৰিয়ংকা ভৰালীৰ এৰেঞ্জাৰ আছিলে, নামটো মই জানি লওঁ, আকাশ। আকাশ আৰু আকাশৰ সৈতে আমি যোৱাটো বৰ্ষত আমি গম পাইছিলোঁ যে প্ৰিয়ংকা ভৰালীয়ে প্ৰায় 50খন শ্ব' ৰাইজৰ মাজলৈ গৈছিল আৰু তাৰপিছত আমি প্ৰায় এটা বৰ্ষ হ'ল তেওঁক আমি মঞ্চত দেখা পোৱা নাই। হয়তো এইবাৰ তেওঁ বিহু মঞ্চত অনুষ্ঠান পৰিৱেশন কৰিব। কিন্তু প্ৰশ্নটো হ'ল তোমালৈ, মই পোনপটীয়া প্ৰশ্ন, যে প্ৰিয়ংকা ভৰালীৰ পিছত তুমি পোনে পোনে মুৰি দত্তৰ কাষলৈ কিয়? মানে প্ৰিয়ংকা বাই একচুৱেলি হেৰি কৰিলে, মানে তেওঁ নিজে চাম বুলি ক'লে আৰু বিশেষ কথা তেনেকুৱা একো নাই। তাৰপিছত আছিলোঁ, ময়ূৰীয়ে বিচাৰিলে, ক'লে যে মোৰখিনি চাই দিব। অ'কে, কিমান ময়ূৰী এতিয়ালৈকে কিমানখন বুক হৈছে? বুক আপোনাৰ 3খনমান হৈছে আউট অফ গুৱাহাটী, বাকী এনেই কথা পাতি থকা হৈছে, লাহে লাহে এগ্ৰিমেণ্টখিনি হ'ব আৰু। সিমান বাজেটবিলাক সুধিছিলোঁ, ময়ূৰীয়ে ক'বলৈ কৈছে বাজেট ধৰি লওক তেনেকুৱা হেৰি কৰা নাই, ধৰি লওক এনেকুৱা কৰিছোঁ যাতে কমিটিৰো সুবিধা হয়। এতিয়া ধৰি লওক আজিকালিতো কম্পিটিশ্যন মাৰ্কেট হৈ গৈছে, কোনখন কমিটিয়ে কিমান ইমান টকা ইনভেষ্ট কৰে, তেনেকুৱা নহয়, যাতে এনেকুৱা কিছুমান সৰু সুৰা কমিটি থাকে যোনে ধৰি লওক বহুত ল' বাজেটত পাতে, তেওঁলোকেও যাতে ময়ূৰী দত্তক পাব পাৰে। এয়া আছিল আজিৰ এখন টেক। অসমৰ কেইবাগৰাকীও জনপ্ৰিয় কণ্ঠশিল্পীৰ বাসগৃহলৈ আমি গ'লোঁ আৰু তেওঁলোকৰ মনৰ কথা জনাৰ লগতে তেওঁলোকে কেনেধৰণে সাজু হৈছে বিহু মঞ্চৰ বাবে তাৰ বিষয়ে, প্ৰস্তুতিৰ বিষয়ে আমি জনাৰ চেষ্টা কৰিলোঁ। আৰু এই অনুষ্ঠান চোৱাৰ পিছত হয়তো বিহু কমিটি আৰু অসমৰ ৰাইজে বহু কথাই গম পালে আৰু তেওঁলোকো হয়তো সাজু হ'ব বিহু মঞ্চত এইসকল শিল্পীৰ অনুষ্ঠান উপভোগ কৰিবৰ বাবে। আজিৰ এখন টেকৰ পৰা মই চক্ৰপাণি পৰাশৰে বিদায় লৈছোঁ। পুনৰ অহা দেওবাৰে আপোনালোকৰ মাজলৈ আন এটা নতুন বিষয় লৈ মই উপস্থিত হ'ম। আজিলৈ বিদায় লৈছোঁ, নমস্কাৰ।